তো আজি আমি অকণমান সময় এটা কণ্ডিশ্যনৰ ওপৰত আমি আলোচনা কৰিম আৰু কণ্ডিশ্যনটো হৈছে খ্ৰীষ্টিয়ান ফেমিলি যেতিয়া আপুনি কয় যে মই খ্ৰীষ্টিয়ান হয় খ্ৰীষ্টিয়ান ফেমিলি যেতিয়া আমি কৈ দিওঁ ফেমিলিতটো আপোনাৰ ফাদাৰ থাকে দেউতা থাকে মা থাকে ল'ৰা ছোৱালী থাকে আজি আমি দেউতাৰ ৰোলছবিলাক চাম খ্ৰীষ্টিয়ান হিচাপে এজন দেউতাৰ কি ৰোলচ হ'ব পাৰে বাইবেলৰ পৰা আমি ডিছকাছ কৰিম আৰু যদি আজি আপুনি মনোযোগ দি পেলাই শুনে আৰু যদি এপ্লাই কৰে মই আপোনাক গেৰেণ্টি দিম এইটো লাইফ বুলি কৈছে আপুনি এটা লাইফ লীড কৰিব পৃথিৱীত আপোনাক ঘৰ স্বৰ্গৰ নিচিনা লাগিব একচুৱেলি আপুনি আনন্দ কৰিব কেলৈ আজি ঘৰবিলাকত শান্তি নাই কি কাৰণে আনন্দ নাই কেলৈ আমি এনজয় কৰিব পৰা নাই কাৰণ বাইবেলে যিটো আমাক প্ৰট'কল দিছে একচুৱেলি ছিষ্টেম শিকাইছে আমি তাৰ এগেইনষ্টত আছোঁ একচুৱেলি আৰু তাৰপিছত আমি আঁঠু গাড়ী গাড়ী ঈশ্বৰৰ ওচৰত প্ৰাৰ্থনা কৰি থাকোঁ প্ৰাৰ্থনা কৰাতকৈ যদি আমি কিবা এটা কৰিব দিলেহেঁতেন ঈশ্বৰৰ সেইটো কৰিলোহেঁতেন কাম হৈ যাব তো বহুত সময়ত আমি ঈশ্বৰৰ ওচৰত মাত্ৰ প্ৰাৰ্থনা কৰি থাকোঁ কেতিয়াও চেক নকৰোঁ প্ৰভু মোৰ প্ৰব্লেম কি আছে কোনোবাই যদি আপোনাক কৈছে গাড়ীটো এ চি বনাই লোৱাচোন তাৰপিছতো মই নহয় নাই কেতিয়াও নবনাওঁ গাড়ীখনে কিন্তু ঈশ্বৰৰ কথা হ'ব প্ৰভু মোৰ এক্সটিটো ঠিক হ'লে ভাল আছিলে তো আমি যে প্ৰাৰ্থনা কৰি থাকোঁ আৰু আমাৰ লাইফ যে চেঞ্জ নহয় আপুনি ৰিয়েলি প্ৰাৰ্থনা কৰাই নাই এক্সোৱেলি কাৰণ এজন প্ৰাৰ্থনা কৰা মানুহ যেতিয়া চেইঞ্জ নহয় সি ৰিয়েলি প্ৰাৰ্থনা নকৰে একচুৱেলি তেওঁ এতিয়া কিছুমান শব্দহে কৈছে আৰু যিটো শব্দ কেতিয়াও স্বৰ্গলৈ গৈয়ে পোৱা নাই একচুৱেলি প্ৰাৰ্থনাই আনক চেঞ্জ কৰাৰ আগতে বুলি কৈছে আপোনাক চেঞ্জ কৰে মোক চেঞ্জ কৰিব প্ৰথমে প্ৰাৰ্থনাই তাৰপিছত ই কাৰোবাক চেঞ্জ কৰিব আমি সদায় আনক চেঞ্জ হ'বলৈ প্ৰাৰ্থনা কৰি থাকোঁ প্ৰভু এইটো মানুহ চেঞ্জ কৰি দিবা হাজবেণ্ড ৱাইফৰ ক্ষেত্ৰত তেনেকুৱা বেছি হয়নে হাজবেণ্ডে সদায় প্ৰাৰ্থনা কৰিব ৱাইফে প্ৰাৰ্থনা কৰিব প্ৰভু তাক চেঞ্জ কৰিবা কেতিয়াবা প্ৰাৰ্থনা কৰিছে মোক চেঞ্জ কৰিবা কিন্তু অৰিজিনেল প্ৰাৰ্থনাটো এইটোৱেই আছিলে যে প্ৰভু তুমি মোক চেঞ্জ কৰিবা যাতে মই ফিটিং হ'ব পাৰোঁ এক্সোৱেলি হেলা লুই প্ৰেছ গড তো আমি আজি প্ৰথমতে চাম যে হোৱাট আৰ দ্য ৰোলছ অফ এ গডলি ফাডাৰ এজন দেউতাৰ ৰোলছ কি আছে খ্ৰীষ্টিয়ান ফেমিলিত আজি মই খ্ৰীষ্টিয়ানৰ কথা পাতিছোঁ যদি আপুনি নিজকে খ্ৰীষ্টান বুলি নাভাবে ডেটছ অ'কে বাট যদি কেনেবাকৈ খ্ৰীষ্টিয়ান বুলি ভাবে লিচেন ভেৰি কেয়াৰফুলি আপুনি ভালকৈ শুনিব এইটো আৰু যদি এইটো আপুনি এপ্লাই কৰে ইউ উইল চি দ্য হেণ্ড অফ গড আপন ইয়ৰ লাইফ আপোনাৰ ওপৰত ঈশ্বৰৰ হাত দেখিব গীতমালা এখন আঠাইছ নম্বৰৰ একৰ পৰা আমি চাৰি পদমান পঢ়িম ইয়াত কৈছে যিজনে মানে যিজন দেউতাই যিজনে ইয়াত জনী বুলি কোৱা নাই যিজনে যিজন পিতৃয়ে জিহুৱালৈ ভয় ৰাখে প্ৰথম কণ্ডিশ্যন ঈশ্বৰক ভয় কৰে ঈশ্বৰক ভয় কৰা মানে ঈশ্বৰক সন্মান কৰা ঈশ্বৰক সন্মান কৰা মানে ঈশ্বৰৰ কথা মতে চলা হালাল ধৈয়াহ ঈশ্বৰৰ বাইকৰ মতে চলা আৰু তেওঁৰ পথত চলে সেইজন ধন্য বুলি কৈছে যিজন ব্যক্তি ঈশ্বৰক ভয় কৰে হয় আপোনাৰ ভুল কাম কৰিবলৈ মন যায় আপুনি কয় নহয় নহয় ঈশ্বৰ এইটো ভাল নাপায় বাইবেলে কৈছে থ্ৰম্বেল এট দ্য ৱৰ্ড গডছ ৱৰ্ড বুলি কৈছে ঈশ্বৰৰ বাইকত তোমালোকে ভয়েৰে কম্পমান হ'ব লাগে বুলি কৈছে কপি থাকিব লাগে ঈশ্বৰৰ বাইকত আমিতো ইজিলি ভাবোঁ আমাক যে এটা গ্ৰেছ মেছেজ শুনোৱাই থাকে হেনে যে যি ক'লেও ঈশ্বৰে মাফ কৰে আৰু সেইকাৰণে আমি নকপোঁ একচুৱেলি কিন্তু বাইবেলে কৈছে আমি যদি পৌলুৰ লেটাৰত চাম তাত কৈছে তুমিয়ালৈকে ঈশ্বৰৰ বাইক কঁপালে মানে কঁপিবা বুলি কৈছে হালা লুই হা আৰু যদি এইটো কাৰোবাৰ স্বভাৱ হয় আৰু যদি তেওঁ ঈশ্বৰক ভয় কৰা ব্যক্তি হয় ঈশ্বৰৰ ৰাস্তাত চলা মানুহ হয় ইয়াত কৈছে কিয়নো তুমি নিজ হাতৰ শ্ৰমৰ ফল ভোগ কৰিবা নিজ হাতৰ কাৰ হাতৰ তোমাক ককাৰ হাতৰ লিখিছে নেকি নে বাবাৰ হাতৰ বহুত সময় আমি ভাবোঁ যে মই কাম নকৰিলেও হ'ব বাবা কৰি থৈছেতো হেনে কোনোবা কৰিব আৰু মই আৰামে খাম হেনে কিন্তু বাইবেলে কৈছে তুমি ঈশ্বৰক ভয় কৰিবা আৰু তুমি নিজৰ হাতেৰে শ্ৰম কৰিবা আৰু তুমি তাৰ ফল ভোগ কৰিবা বুলি কৈছে এইমেন তুমি সুখী হ'বা তাৰ পিছত কৈছে তুমি সুখী হ'বা কণ্ডিশ্যনটো আপুনি চাওক জিহুৱালে ভয় ৰখা ঈশ্বৰৰ পথত চলা পৰিশ্ৰম কৰা বুলি কৈছে চাৰি নম্বৰত আপুনি সুখী হ'ব সুখী হোৱাৰ টিপছ দি আছে ঈশ্বৰে কেনেকুৱা সুখী হয় মানুহে যেতিয়া ঈশ্বৰক ভয় কৰিব তেওঁৰ পথত চলিব আৰু আপুনি যেতিয়া পৰিশ্ৰম কৰা মানুহ হ'ব ঈশ্বৰে কৈছে তুমি সুখী হ'বা আৰু তোমাৰ মংগল হ'ব বুলি কৈছে তোমাৰ জীৱন ভালৰ ফালে গতি কৰিব তোমাৰ গৃহৰ অন্তপুৰৰ ভিতৰত তোমাৰ ভাৰ্যা ফলৱতী দ্ৰয় খালতাৰ নিচিনা হ'ব মানে তোমাৰ ৱাইফ চাওক আপোনাৰ ৱাইফৰ একো বিচৰা নাই ঈশ্বৰে যদি এজন পুৰুষ তেনেকুৱা হয় বুলি কৈছে আপোনাৰ হাজ ৱাইফ যেনেকুৱাই নহওক লাগিলে এদিন বুলি কৈছে তেওঁ ফলৱতী হ'ব এক্সোৱেলি ফাৰ্ষ্ট কণ্ডিশ্যন ঈশ্বৰে প্ৰথমে হাৱাক বনোৱা নাই এক্সোৱেলি আদামক বনাইছে আৰু সেইকাৰণে প্ৰথম ৰেচপনচিবিলিটি পুৰুষৰ ওচৰত আছে একচুৱেলি এটা ঘৰৰ বুলি কৈছে মূল মানুহটো হৈছে পুৰুষ যিজনে ঈশ্বৰৰ ভয় শিকায় একচুৱেলি ঘৰত এইমেম আৰু তোমাৰ মেজৰ চাৰিওফালে তোমাৰ সন্তানবিলাক জিত গছৰ পুলিৰ নিচিনা হ'ব ৱাও সকলোৱে কম ৱা আমাক চবক লাগে এইটো চব মা দেউতাকে লাগে জিত গছৰ পুলি হয়নে কিন্তু ইয়াত কথাটো হৈছে কণ্ডিশ্যন আছে জিদ গছৰ পুলি পানীৰ কাষত থাকিলেও নাথাকিলেও বুলি কৈছে সদায় সেউজীয়া হৈ থাকে আপুনি যোন জেগাতে থাকক আপোনাৰ ল'ৰা ছোৱালী জিলিকিব একচুৱেলি সকলো ক্ষেত্ৰতেই বুলি কৈছে তেওঁলোকে জিলিকিবলৈ আৰম্ভ কৰিব ভাল হিচাপে এইমেন আৰু সেইটো এটা ৰিজাল্ট হয় যে আপুনি ঈশ্বৰ জুহাক ভয় কৰে একচুৱেলি আপোনাৰ ল'ৰা ছোৱালী বহুত জিলিকেও যদিও আপোনাৰ ল'ৰা ছোৱালীক কোনেও বেয়া বুলি ক'ব নোৱাৰিব একচুৱেলি কাৰণ আপুনি ঈশ্বৰক ভয় কৰা মানুহ হয় ডেট ইজ ন' পচিবিলিটি তাত সম্ভাৱনাই নাই একচুৱেলি যদি আপুনি ৰিয়েলি ঈশ্বৰক ভয় কৰা মানুহ হয় যদিও আপোনাৰ ল'ৰা ছোৱালী অলপ ম'মেণ্টৰ কাৰণে বেয়া হৈ যায় ঈশ্বৰে কাণ ধৰি পেলাই ঘূৰাই আনিব একচুৱেলি এইমেন হাল লা অ'কে চোৱা যিজনে যিহলৈ ভয় ৰাখে সি এইদৰে আশীৰ্বাদ প্ৰাপ্ত হ'ব নাম্বাৰ ওৱান যদি আমি পিতৃৰ ৰ'ল এজ এ খ্ৰীষ্টিয়ান পিতৃ হিচাপে বাবা হিচাপে হাজবেণ্ড হিচাপে অ'কে আমি যদি হাজবেণ্ড হয় বাবা হয় তেতিয়াহ'লে এইটো আমি আজি শুনিব লাগে আৰু যিবিলাকে বিয়া পতা নাই ভালকৈ শুনক একচুৱেলি আৰু এইটো যদি আজি আপুনি শিকি যায় তেতিয়াহ'লে আপুনি যেতিয়া বিয়া পাতিব আপোনাৰ কাৰণে ইজি হৈ যাব একচুৱেলি আৰু কেতিয়াবা আমি বিয়া পাতাৰ আগত একো নলেজ নাথাকে আমাৰ আমি জাষ্ট বিয়া পাতি যাওঁ বিৰাট ভাল লাগে নিচিনা হেনে গৈ পেলাই সোমাবা তাৰপিছত গম পাবা আহ তাৰমানে আমি কেনিবা সেইকাৰণে পাঁচটোজনে আমাক কৈ যেতিয়া মেৰিজৰ বিষয়ে শিকাইছে তেওঁ কৈছে যে আমাৰ কেৰিয়াৰ বনাবৰ কাৰণে পোন্ধৰ ষোল্ল ওঠৰ বছৰ লগাই দিওঁ আমি বুলি কৈছে কিন্তু বিয়া পাতিবলৈ কেতিয়াবা পাঁচ মিনিটেই কাফি বুলি কৈছে ক'ৰবাত দেখিলোঁ ভাল লাগিলে বিয়া পাতি দিলোঁ আই লাভ ইউ হেনে সেই কাহিনী আৰু তাৰপিছত সোমাই পেলাই গম পাবা তুমি চিষ্টেম একোৱেই বুজি পোৱা নাই হালে লৈ আহ আৰু সেইকাৰণে পাছটোজনে কৈছে যে তেওঁ কৈছে যে যেতিয়া আমি কাৰোবাক পচন্দ কৰোঁ আৰু এনেকুৱা থাকোঁ বুলি কৈছে নে দেখিলে থাকিব নোৱাৰোঁ মানে কিন্তু যেতিয়া বিয়া পাতি যায় বুলি কৈছে কুকুৰ মেকুৰীৰ নিচিনা কাজিয়া কৰাই কৈছেনে আৰু ইয়াৰ কাৰণটো হৈছে তেওঁ ছিষ্টেম নাজানে মেৰিজৰ একচুৱেলি একো বুজাই নাই বিয়া পাতিবলৈ আহি গ'ল নে চ' আমি যিবিলাক য়াং ষ্টাৰ আছোঁ বিয়া পতাৰ আগতে মই আপোনাক ৰেকমেণ্ড কৰিম কিতাপ পঢ়ক একচুৱেলি ছাকচেছফুল মেৰিজ মানুহবিলাকৰ কাউঞ্চিলৰবিলাকক শুনক এক্সোৱেলি কি কৈছে তেওঁবিলাকে আৰু তাৰ আগতে আপুনি আইডিয়া গোটাই লওক যাতে আপুনি ফচি নাযায় পিছত গৈ পেলাই ৰাইজেল হাল লুই তাৰপিছত আমি চাম যদি দুই নম্বৰ কণ্ডিশ্যনটো হৈছে এজন পিতৃ বা এজন হাজবেণ্ডৰ প্ৰভাইডাৰ মানে তেওঁ পৰিয়ালৰ যোগান ধৰোঁতা ব্যক্তি হয় বাই বেলে কৈছে মই কোৱা নাই হেনে ইয়াত কৈছে ফাৰ্ষ্ট টিমথি ফাইভ এইট তাত লিখিছে বাট ইফ এনি ওৱান ডাজ নট প্ৰভাইড ফৰ হিজ হাউচ হোল্ড হি হেজ ডিনাইড দ্য ফেক্ট হি ইজ ৱৰ্ছ দেন এ আনবিলিভাৰ বুলি কৈছে ইয়াত কৈছে কোনোবা ব্যক্তি যদি নিজৰ ঘৰৰ কাৰণে চিন্তা নকৰে বুলি কৈছে নিজৰ পৰিয়ালৰ মানুহৰ তেওঁ যত্ন নলয় তেতিয়াহ'লে তেওঁ যিচুত থকা বিশ্বাসক অস্বীকাৰ কৰিছে আৰু তেওঁ বুলি কৈছে বিশ্বাস নকৰা মানুহতকৈও অধম বুলি কৈছে ৱ এইটো বৰ ভাল কথা কৈছে ঈশ্বৰে মানে আমি যদি ৰেচপঞ্চিবিলিটি নলওঁ আমাৰ পৰিয়ালৰ একচুৱেলি হাজবেণ্ড হিচাপে বাবা হিচাপে মোৰ ল'ৰা ছোৱালী মোৰ মা দেউতা যদি মই কেতিয়াও ৰেচপঞ্চিবিলিটি নলওঁ তেতিয়াহ'লে ঈশ্বৰে কৈছে যে তেওঁ একচুৱেলি বিশ্বাসটো অস্বীকাৰ কৰিলেই আৰু তেওঁ অবিশ্বাসীতকেও বেছিহে অধম বুলি কৈছে গতিকে আমি কেতিয়াও এই কথাটো সদায় মনত ৰখিম যে বিশ্বাসী বুলি যে মই কৈ আছোঁ বিলিভাৰ বুলি কৈ আছোঁ আৰু ঈশ্বৰে মোক কেনেকুৱা দেখে এক্সোৱেলি তো এই কণ্ডিশ্যনটো যাতে আমাৰ জীৱনত কেতিয়াও ফুলফিল হৈ নাযায় বি এ প্ৰভাইডাৰ ফৰ ইয়ৰ হাউচ গতিকে আমি বিয়া পাতিলোঁ বিয়া পাতি গ'লোঁ আৰু য়াং জেনেৰেশ্যন আমাৰ আগৰ জেনেৰেশ্যনৰ পৰা আমি শিকিম এক্সুৱেলি কেতিয়াবা আমি ভাবোঁ যে বিয়া পতাটো ফান নহয় এক্সোৱেলি হ'শ্বৰে ফান এইটো বনাইছে বহুত ইণ্টাৰেষ্টিং বনাইছে বাট যাত তাত যোৱাৰ আগতে কেইটামান কণ্ডিশ্যন আছে হাজবেণ্ড হোৱাৰ আগতে আপুনি জানিব লাগে হাজবেণ্ডৰ কোৱালিটি কি হ'ব লাগে ৱাইফ হোৱাৰ আগতে আমি বুজি পাব লাগে যে ৱাইফৰ কন কোৱালিটি কি থাকে একচুৱেলি মই যে পত্নী হ'বলৈ গৈ আছোঁ মই জানো নেকি পত্নী মানে কি জাষ্ট এটা ফিলিংছ আমাৰ মৰম থাকে আৰু তাৰ কাৰণে আমি কেতিয়াবা বিয়া পাতি যাওঁ অ'কে মই ইয়াৰ ওপৰত এক্সপাৰ্ট নহয় অ'কে বাইবেলে কৈছে কাৰণে মই কৈছোঁ তো আপোনাক শিকাই আছোঁ বুলি নহয় ময়ো শিকি আছোঁ প্ৰাইজ এলাৰ্ড আৰু মই সেই মেৰিজ কাউঞ্চিলাৰবিলাকক পঢ়িছোঁ এক্সোৱেলি তেওঁবিলাকৰ আৰু তেওঁবিলাকে আমাক সদায় ছাজেষ্ট কৰিছে যে বিফৰ মেৰিজ জন হেগী এজন এক্সপাৰ্ট কাউন্সিলাৰ হয় মেৰিজ'ৰ ওপৰত আৰু তেওঁৰ এখন বুক তেওঁ লিখিছে যে এজন পুৰুষে কি বিচাৰে ছোৱালীৰ পৰা আৰু ছোৱালীয়ে কি বিচাৰে পুৰুষৰ পৰা আৰু তেওঁ কৈছে মই হাজাৰ হাজাৰ ল'ৰা ছোৱালীৰ বিয়া পতাইছোঁ কিছুমানৰ বিয়া ফাইভ ষ্টাৰ হোটেলত কিছুমানৰ জাহাজত বুলি কৈছে কিছুমানৰ এমেইজিং ঠাইত বুলি কৈছে আৰু ইমান আনন্দ বিয়াৰ দিনা বুলি কৈছে আৰু কেইদিনমান পিছতে তেওঁলোকে চকুলো লৈ পেলাই মোৰ ওচৰত আহে বুলি কৈছে আৰু সেইদিনাখন তেওঁলোকৰ চকুত যিটো হাঁহি দেখিছিলোঁ সেইদিনাখন তেওঁলোকৰ চকুত চকুলো থাকে বুলি কৈছে কাৰণটো এটাই বুলি কৈছে তেওঁলোকে বিয়া পতাৰ আগতে এই চিষ্টেমটো বুজাই নাই বুলি কৈছে আৰু সেইকাৰণে তেওঁলোকে আমাক কাউঞ্চিল কৰিছে আমাৰ য়াং ষ্টাৰবিলাককো আমি ক'বলৈ ট্ৰাই কৰিছোঁ যে বিফৰ ক'তবা সোমোৱাৰ আগতে ছিষ্টেমটো আপুনি বুজি লওক একচুৱেলি মা হোৱাৰ আগতে আপুনি মাৰ কোৱালিটি উলিয়াই ল'ব লাগিব একচুৱেলি জাষ্ট আমি ল'ৰা ছোৱালীক জন্ম দিলোঁ কাৰণেই মা নহয় এক্সোৱেলি কোৱালিটি জানিব লাগিব আমাৰ বাবা হিচাপে কি দায়িত্ব আছে অ'কে দুই নম্বৰটো হৈছে প্ৰভাইডাৰ আমাৰ পিতৃসকল প্ৰভাইডাৰ হ'ব লাগে নিজৰ পৰিয়ালৰ কাৰণে নাম্বাৰ থ্ৰী লাভ ইয়ৰ ৱাইফ এণ্ড লীভ উইথ আণ্ডাৰষ্টেণ্ডিং তিনি নম্বৰ দায়িত্ব এজন হাজবেণ্ড বা পুৰুষৰ তোমাৰ ঘৈণীয়েকক প্ৰেম কৰিবা এইটো আৰু ক'বলগীয়া কথা নাই হয়নে কি কাৰণে পৌলে ক'বলগীয়া হৈছে ইমান মৰম কৰি পেলাই বিয়া পাতোঁ হয়নে আমি আৰু তাৰপিছত বুলি কৈছে পৌলে আকৌ ৰিমাইণ্ড কৰাবলগীয়া হৈছে ভাল পাবা বুলি কৈছে মৰম কৰিবা তোমাৰ ঘৈণীয়েকক আৰু তেওঁবিলাকৰ লগত বুলি কৈছে আণ্ডাৰষ্টেণ্ডিঙৰে জীয়াই থাকিবা কল'চিয়ান থ্ৰী নাইণ্টিন ইয়াত কোৱা হৈছে ইফিএচিয়েন ফ'ৰ টুৱেণ্টি ফ'ৰ কল'চিয়ান থ্ৰী নাইনটিন যদি আমি পঢ়িম তাত কৈছে হাজবেণ্ড লাভ ইয়ৰ ৱাইফ বুলি কৈছে এইটো কামাণ্ড হয় একচুৱেলি আৰু এজন পুৰুষৰ গাত যদি তেওঁ এইটো কোৱালিটিছ নাথাকে তেতিয়াহ'লে ৰিয়েলি তেওঁ গডলি হাজবেণ্ড হ'ব নোৱাৰে এই মেইন আগত যিটো আমাৰ মৰম আছিলে এইটো এতিয়া নাই একচুৱেলি আমি এতিয়া বেলেগ ধৰণৰ ৰিয়েক্ট কৰোঁ এক্সোৱেলি তেতিয়াহ'লে মই গডলি হাজবেণ্ড হয় মোৰ হাজবেণ্ডেই হয় একচুৱেলী পৃথিৱীৰ নিচিনা হাজবেণ্ড আজিকালি মোক তোমাক ইমান ভাল নালাগে কাৰোবাকে ভাল লাগে আজিকালি পৃথিৱীটো চলি আছে কি চলি আছে এইটো চলি আছে আজিকালি ল'ৰাও তেনেকুৱা আৰু ছোৱালীও তেনেকুৱা পৃথিৱীও তেনেকুৱা হৈ আছে আৰু খ্ৰীষ্টিয়ান মানুহ এইটো ফ'ল' কৰিবলৈ ট্ৰাই কৰিছে একচুৱেলি বাট এজন গডলি হাজবেণ্ড বুলি কৈছে তেওঁ তাক প্ৰেম কৰে আৰু আণ্ডাৰষ্টেণ্ডিঙেৰে জীয়াই থাকে তো আমি ইফিচিয়েণ্ট ফ'ৰ টুৱেণ্টি নাইনে কৈছে যে যেতিয়া তোমালোকে কথা কিবা তোমালোকৰ কথাবিলাক শুনি যাতে শুনোতাবিলাকে অনুগ্ৰহ পায় বুলি কৈছে হাজবেণ্ড লিচেন মই ইনক্লুডিং মাইছেল্ফ মই কৈছোঁ যে যেতিয়া আমি আমাৰ ৱাইফবিলাকক কথা কওঁ এক্সোৱেলি তেওঁলোকক কেনেকুৱা লাগে এইটো আমাৰ এবাৰ অবজাৰ্ভ কৰাৰ এটা কাহিনী আছে একচুৱেলি বাইবেলে কৈছে তোমাৰ কথা শুনি পেলাই তেওঁ অনুগ্ৰহ পাই যাব লাগে বা কি মিঠা আৰু আপোনাৰ শব্দই যদি তেওঁলোকক কন্দুৱাই থাকে একচুৱেলি অল দ্য টাইম মানে ইমান হাৰ্চ ৱৰ্ড হয়নে আগতেতো ফোন কেতিয়া আহিব তাতে থাকোঁ হয়নে আমি এতিয়া তেওঁৰ ফোন আহিলে কেতিয়াবা কাটিয়ে দিয়ে চ' আপুনি খ্ৰীষ্টিয়ান হাজবেণ্ড হোৱা নাই এক্সোৱেলি বেলেগ বেলেগ ধৰণৰ খ্ৰীষ্ট হাজবেণ্ড হৈছে আপুনি তো ইয়াত কৈছে যে আমাক কৈছে আণ্ডাৰষ্টেণ্ডিঙেকাৰে জীয়াই থাকিবা কেলে বুলি ক'লে মানে তেওঁলোকে উইকাৰ ভেচিয়েল হয় বুলি কৈছে ফাৰ্ষ্ট পিটৰ থ্ৰী ছেভেনত কৈছে যে তেওঁলোকে উইকাৰ ভেচিয়েল হয় তেওঁলোকৰ জীৱনত কিছুমান উইক পইণ্ট আছে আৰু উইক পইণ্টটো হৈছে মৰম একচুৱেলি তেওঁলোকৰ তেওঁলোকে মৰমৰ এটা উইকনেছ থাকে আৰু সেইটো আণ্ডাৰষ্টেণ্ডিং কৰি পেলাই জীয়াই থাকিবা একচুৱেলি আৰু যাতে তোমাৰ প্ৰাৰ্থনা বাধা নাহে হাজবেণ্ডবিলাক ভালকৈ মনত ৰাখিব আপুনি যে ইমান প্ৰাৰ্থনা কৰে ৱাইফক যদি ভালকৈ ট্ৰিট নকৰে আপোনাৰ প্ৰাৰ্থনাক কেতিয়াও ঈশ্বৰে আনচাৰ নকৰে উইথ গেৰেণ্টি মই আপোনাক কৈ আছোঁ কেতিয়াও আনচাৰ নাহে আপোনাৰ প্ৰাৰ্থনাৰ ইয়াত কাৰণ বাইবেলে কৈছে যদি তুমি যেতিয়া তাৰ লগত ভালকৈ আণ্ডাৰষ্টেণ্ডিং কৰি জীয়াই নাথাকিবা তেতিয়াহ'লে তোমাৰ প্ৰাৰ্থনাৰ উত্তৰ বাধা আহিব বুলি কৈছে প্লিজ মনত ৰাখিব হাজবেণ্ডবিলাক বহুত সময়ত মই যেতিয়া প্ৰাৰ্থনা কৰোঁ মই এইটো জেগা বহুত চেক কৰিবলৈ ট্ৰাই কৰোঁ লৰ্ড ৰিয়েলি মই ভাল ট্ৰিটমেণ্ট কৰিছোঁ নেকি কেতিয়াবা মই যদি হাৰ্ড ৱৰ্ড হয় তেতিয়া মই ঈশ্বৰক কওঁ যে ল'ৰ্ড এন্সৰি একচুৱেলি আই মইতো ৱৰ্ড ক'ব নালাগিছিলে এক্সোৱেলি কাৰণ কেলৈ ক'লে মানে মোৰ প্ৰাৰ্থনা মই হাইণ্ডেৰ হ'বলৈ দিবলৈ মন নাই এক্সোৱেলি মোক আনচাৰ লাগে ঈশ্বৰৰ পৰা প্ৰাইজডালৰ অ'কে এতিয়া আমি ৱাইফলৈ যাম হাজবেণ্ডলৈকে ভাবিছে বহুত দিলে এতিয়া তহঁতি পাবি আৰু আমি ক'ম প্ৰাইজডালৰ হেল্ল' লুইয়া ঈশ্বৰে গডলী ফেমিলি বিচাৰি আছে একচুৱেলি ঈশ্বৰে বিচাৰিছে যে মোৰ পৰিয়ালবিলাক মোৰ বাউণ্ডাৰীৰ ভিতৰত থাকক শান্তিত থাকক আৰু যাতে তেওঁলোকে মোৰ সন্তান হিচাপে স্বৰ্গৰ আনন্দ তেওঁলোকে লাভ কৰে নাম্বাৰ ওৱান ৱাইফৰ প্ৰথম ৰুলচটো হৈছে হেল্পাৰ আপুনি আপোনাৰ হাজবেণ্ডৰ হেল্পাৰ হয় এক্সোৱেলি কেলে আপুনি পত্নী হয় আপুনি যেতিয়াই ভাবে মই পত্নী হয় মানে মই হেল্পাৰ হয় মই কোৱা নাই ঈশ্বৰে কৈছে যেতিয়া আদামক কৈছে যে মানুহ অকলে থকা ভাল নহয় আৰু তাক বুলি কৈছে সহায় কৰিবৰ কাৰণে তোমাৰ কাৰণে মই এজন উপযুক্ত সহায়কাৰিণী কি কৈছে সহায়কাৰিণী কি কৈছে সহায়কাৰীণী প্ৰেছ লৰ্ড ছোৱালীবিলাক বহুত বিয়া পাতিব মন গৈ আছে আমাৰ হয়নে প্ৰথমে মনত ৰাখিব মই সহায়কাৰিণী হ'ম নে নহ'ম একচুৱেলি গৈ পেলাই নে মই উৎপাতকাৰীণীহে হৈ যাম গৈ পেলাই চুইটেবল কৈছে ইংৰাজীত হয়নে হেল্পাৰ ট্ৰেভল মেকাৰ নহয় এক্সোৱেলি কিন্তু বহুত সময়ত আমি ৱাইফবিলাকক চাওঁ তেওঁলোকে জিন্দগী বৰবাদ কৰি দিয়ে আহি পেলাই হেনে ট্ৰেভল বনাই দিয়ে গোটেই এক্সোৱেলি তো তেওঁ একচুৱেলি গডলি ৱাইফ নহয় তেওঁ ঐশ্বৰিক এজন ভাৰ্যা হ'ব নোৱাৰে এক্সোৱেলি কাৰণ এজন ঐশ্বৰিক ভাৰ্যা হ'বলৈ হ'লে আপুনি হেল্পাৰ হয় প্ৰথমে এইটো কথাই মনত ৰাখিম যে মই মোৰ হাজবেণ্ডৰ হেল্পাৰ হয় আপুনি কেলৈ হেল্পাৰ হয় কাৰণ আপোনাৰ হাজবেণ্ডৰ ওচৰত কাম আছে হালালু তো যেতিয়া ছোৱালীয়ে বিয়া পাতিব বিচাৰে আৰু একো কাম নাথাকিলেও বিয়া পাতে এইটো আপুনি ভাল কৰা নাই কামটো একচুৱেলি কাৰণ ঈশ্বৰে কৈছে যে যেতিয়া ইছ আদামে ক'লে বাৰী চাবা হয়নে তেওঁ কাম দিলে তাৰপিছত কৈছে মই এতিয়া তোমাক সহায়কাৰণী দিম কাম যেতিয়া আপোনাৰ ওচৰত নাই তেতিয়া কেলৈ সহায়কাৰণী লাগে ল'ৰাবিলাক তেওঁলোকে ভাবে বিয়া পাতি ল'ম তাৰপিছত দেখা যাব কি কৰা হ'ব এইটো আপোনাৰ চিষ্টেম হয় এইটো ঈশ্বৰৰ ছিষ্টেম নহয় ঈশ্বৰৰ ছিষ্টেম মতে আপুনি প্ৰথমে কাম গোটাওক এক্সোৱেলি আৰু ঈশ্বৰে আপোনাক সহায় কৰাটো এনেই পঠাই দিব আপুনি বিচাৰি থাকিব নালাগে আমি চাইছোঁ যে ঈশ্বৰে আহি পেলাই ক'লে হয়নে আদামক যে আদাম তুমি অকলে থকা ভাল নহয় কিন্তু আমি কি কৰোঁ আমি যাওঁ ঈশ্বৰৰ ওচৰলৈ কওঁ প্ৰভু মই অকলে থকা ভাল নহয় নেকি বাৰে বাৰে আমি কথা কৈছোঁ ৰক যে প্ৰভু এইজনী ছোৱালী আমি চিষ্টেম উল্টা বনাই দিলোঁ হয়নে আপোনাক কৈছোঁ এনেকুৱা নহয় ময়ো এইটো এক্সোৱেলি জানা নাছিলোঁ এটা সময়ত আৰু মই কৈছোঁ ঈশ্বৰৰ প্ৰভু এইজনী নেকি হয়নে মা দেচৰে মোক পিছত ৰিমাইণ্ড কৰালে তই কেলৈ ইমান চিন্তা কৰি আছনে তই কাম কৰচোন মই তোক ছোৱালী দিম মানে হালালু হিয়া এইটো আপোনাক ভাল নালাগিব পাৰে কিন্তু দেশ দ্য ট্ৰুথ ইটোৱে সঁচা হয় আমাৰ ল'ৰাবিলাক কেতিয়াবা বিয়া পাতি ফচি যায় তেওঁলোকে এক্সোৱেলি আৰু তেওঁবিলাকক মই আপোনাক এচিয়'ৰ কৰিম একচুৱেলি নিশ্চিত কৰিম যেতিয়া আপুনি প্ৰভূত ভাৰসা কৰিব ঈশ্বৰে নিজেতো নামি পেলাই আহি পেলাই কথা নাপাতিব ঈশ্বৰে মানুহৰ জৰিয়তে আপোনাক কথা পাতিব এক্সোৱেলি তেওঁলোকে আহিব আৰু ক'ব হেই তুমি বিয়া পাতিব লাগে এক্সোৱেলি তোমাৰ কাৰণে আমি এজনী ছোৱালী চাইছোঁ কেনেকুৱা হ'ব বাৰু তো এইটো আমাৰ ছিষ্টেম হ'ব লাগে বিব্লিকেল ছিষ্টেম এইটোৱেই হয় এক্সোৱেলি এই মেম প্ৰাইজ দ্য লৰ্ড পৃথিৱীৰ লগত মিলা নাই যে সেইকাৰণে আমাক কেতিয়াবা ভাল নালাগে হেনে কাৰণ পৃথিৱীৰ মতে তোমাৰ যদি গাৰ্লফ্ৰেণ্ড নাই তুমিতো মানুহেই নহয় হেনে যদি বয় ফ্ৰেণ্ড নাই কি মজা হৈছেনে একোৱেই নাই তোমাৰ ওচৰত কিন্তু বাইবেলে কৈছে নেকি বয় ফ্ৰেণ্ড ল'বা আৰু গাৰ্ল ফ্ৰেণ্ড ল'বা নাই কোৱা এক্সোৱেলি ঈশ্বৰে কৈছে বিয়া পাতিবা মানে আৰু যেতিয়া তোমাৰ টাইম হ'ব ঈশ্বৰে কাৰোবাক পঠিয়াব আপোনাৰ ওচৰত আৰু ক'ব যে তুমি বিয়া পাতিব লাগে প্ৰাইজ গড আৰু কেতিয়াবা আমি কথা নুশুনো আমাৰ মা দেউতাৰ একচুৱেলি বা আমাৰ কাউঞ্চিলৰবিলাকৰ কথা নুশুনো কেতিয়াবা কয় এইজনী ছোৱালী বিয়া নাপাতিবা ইমান বুজাই হয়নে নুবুজে মই দেখিছোঁ নাইণ্টি পাৰ্চেণ্ট তেওঁলোকে আজি কান্দি আছে এক্সোৱেলি যেতিয়া তেওঁলোকে নামানে তেওঁলোকক কোৱা হয় যে নকৰিবা কিন্তু তাৰ পিছত তেওঁলোকে বুজি পায় চবে তেনেকুৱা হয় বুলি নহয় মই নাইণ্টি পাৰ্চেণ্টৰ কথা কৈছোঁ মই যিমান দেখিছোঁ তেওঁবিলাকে পিছত পস্তাহে এক্সোৱেলি এজন মোৰ দাদা তেওঁ কৈছে যে তেওঁৰ মাকে বহুত মানা কৰিছিলে এজনী ছোৱালী বিয়া পাতিবলৈ আৰু সেইজনী বেয়া বুলি নহয় ঈশ্বৰে কৈছে যে প্ৰত্যেকৰ কাৰণে ঈশ্বৰে ক'তবা নহয় ক'ত বা ৰাখিছে তেওঁ জানে একচুৱেলি তোমাৰ নেচাৰৰ লগত কোন মিলিব কোনে তোমাক বুজি পাব আৰু তেওঁ কৈছে নাই মোক এনে মানে কি আৰু তাৰ মাটো বহুত গাঁৱলীয়া আছিলে নিজে ইউনিভাৰ্চিটি পঢ়ি পেলাই আহিছিলে সেইকাৰণে ভাবিলে মায়ে কোৱাটো আৰু কি মই বিয়া পাতি ল'ম হেনে আৰু যেতিয়া বিয়া পাতিলে এদিন মই তেওঁলোকৰ লগত ঘৰত থাকিলোঁ আৰু ঘৰত আছিলোঁ তেতিয়া বিচনা এখনেই আছিলে সেইকাৰণে মই মাজত হৈ গ'লোঁ তেওঁলোকে ছাইডত হৈছে ৰাতিটো কথা পতা নাই দিনতো কথা পতা নাই হেনে ভাল জব আছে তেওঁলোকৰ ওচৰত আৰু এদিন তেওঁ মোক কৈছে বহুত দুখ কৰি পেলাই কি যে পাপ কৰিছিলোঁ মানে এনেকুৱা এজনী ছোৱালী পালোঁ কৈছে ছ' হাও মানে কিমান ফ্ৰাষ্টেটেড হৈছে সেইটো কথা ক'ব কাৰণে বাট মই তেতিয়া ৰিয়েলাইজ কৰিছোঁ অকণমান তোমাৰ মাটো ঠিকেই কৈছিলে কোৱা নাই হেনে ক'বলৈ মন গৈছে যে তোমাৰ যে মা তোমাক কৈছিলে নাপাতিবা বিয়া হেনে বাট আমি কেতিয়াবা নামানো একচুৱেলি সেইবুলি সেইজন ল'ৰা বা সেইজন ছোৱালী বেয়া নহয় এক্সোৱেলি কিন্তু মে বি তোমাৰ কাৰণে নাছিলে এক্সোৱেলি এইমেন কেনেকুৱা লাগিছে মেলেৰিয়া বেজী নেকি নে জণ্ডিচৰ বেজি কিবা এটা বেজি কিন্তু বেমাৰ ভাল কৰিব আপুনি যদি শুনে আপুনি যদি এইটো বেজী লয় তেতিয়াহ'লে আপুনি ৰিয়েলি ক'ব যে এদিন মই ব্লেচেড আছোঁ এক্সোৱেলি দুই নম্বৰ ৱাইফ যদি আমি খ্ৰীষ্টিয়ান ৱাইফ হ'ব লাগে প্ৰথমটো আমি হেল্পাৰ হয় দুই নম্বৰটো আমি পৰম বস্তু হয় কাৰণ বাইবেলে কৈছে প্ৰভৱ এইটিন টুৱেণ্টি টু তাত লিখিছে যিজনে ভাৰ্জা পায় তেওঁ পৰম বস্তু পায় আৰু জিহুৱাৰ পৰা অনুগ্ৰহ লাভ কৰে যিজনে ভাৰ্জা পায় মানে পত্নী পায় মহিলা নে ঈশ্বৰৰ পৰা ভাৰ্জা পাইছে আৰু যদি ঈশ্বৰে দিছে আপোনাক সেইজনী তেতিয়াহ'লে তুমি পৰম বস্তু পাইছা গতিকে ছোৱালীবিলাকে আমি বিয়া পতাৰ আগত এটা কথা কনফাৰ্ম কৰি ল'ম যে মই মোৰ হাজবেণ্ডৰ কাৰণে পৰম বস্তু হয় পৰম বস্তু মানে আপোনাক হেৰুৱাবলৈ ভয় খাব আপোনাৰ হাজবেণ্ডে একচুৱেলি আপোনাৰ জীৱনত যেতিয়া তেওঁ আহিব বুলি কৈছে তেওঁ আটাইতকৈ কেয়াৰফুল আপোনাক লৈ পেলাই থাকিব এতিয়াতো কোনোবা হাজবেণ্ড এনেকুৱা ভাবে মৰি গ'লেই ভাল আছিলে ইমান তাৰণা দি থাকে মোক আৰু তেওঁলোকে ভাবে কেতিয়াবা ডাইভৰ্চ দি দিবলৈ মন যায় হয়নে কিন্তু কি কৰিব খ্ৰীষ্টিয়ান হয় দিব নোৱাৰে হয়নে মানে তেওঁ পৰম বস্তু হোৱা নাই এইটো এইটো হাজবেণ্ডৰ ৰেচপনচিবিলিটি নহয় এইটো মহিলাজনীৰ ৰেচপঞ্চিবিলিটি হয় যে তেওঁ প্ৰকৃততে পৰম বস্তু হ'ব লাগে নিজৰ হাজবেণ্ডৰ কাৰণে যাক তেওঁ হেৰুৱাবলৈ ভয় খাব একচুৱেলি আৰু তেওঁ কি পাব বুলি কৈছে ঈশ্বৰৰ পৰা অনুগ্ৰহ লাভ কৰিব যেতিয়া আপুনি তেওঁৰ জীৱনত আহিব তেওঁ চব জেগাত উন্নতি কৰিব একচুৱেলি প্ৰাইজ গঢ় মোকো লাগিছে মোৰ জীৱনত মই অনুগ্ৰহ পাইছোঁ কাৰণ বিয়া পতাৰ পিছতে মই চব এৰিয়াত ইনক্ৰিজ কৰিছোঁ এক্সোৱেলি প্ৰাইজ গঁঠ সেইবুলি আপোনাৰ জীৱনত কেতিয়াও আপ্ছ এণ্ড ডাউন নহ'ব কোনো কথা নাই উই আৰ হিউমেনছ এক্সোৱেলি আমি মানুহ হয় বাট কৈছে আমি ঈশ্বৰৰ ষ্টেণ্ডাৰত জীয়াই থাকিম একচুৱেলি গডলি ৱাইফ হ'বলৈ আমি ট্ৰাই কৰিম বিয়া পতাৰ আগতে আমি মেক চিয়'ৰ কৰিম যে মই যাৰ জীৱনতেই যাম তেওঁ যাতে ভাবিব পাৰে হয়নে যেনেকৈ সেই দাদাজনে কৈছিলে কি পাপ কৰিছিলোঁ পুনৰ জন্মৰ কথা কৈছে হয়নে আমি যদিও বিলিভ নকৰোঁ তথাপিও লাগিব লাগে যে কি যে ভাল কাম কৰিছিলোঁ সেইটো জনমত হয়নে যে মই এনেকুৱা এজনী ছোৱালী পালোঁ এক্সোৱেলি কেতিয়াবা মোক বহুত চাৰ্চবিলাকৰ পৰা তেওঁলোকে মোক ফোন কৰে আৰু বিচাৰে আপোনাৰ চাৰ্চত ছোৱালী আছে নেকি বিয়া দিব পৰা এনেকুৱা এজন পাষ্টৰ আছে এনেকুৱা এজন তো তেওঁলোকৰ ইণ্টেনশ্যনটো মই বুজি পাইছোঁ তেওঁলোকে ভাবিছে যে নেচি চাৰ্চৰ ছোৱালী এক্সোৱেলি উইদাউট চকু মুদিলৈ ল'ব পাৰি মই কৈছোঁ নহয় নোৱাৰা হেনে নাই কোৱা হানে হেল্ল' মই মনত ভাবিছোঁ নোৱাৰিবা কাৰণ যেনেকুৱা দেখিছা এনেকুৱা নহয় এক্সোৱেলি বাট মই সদায় আশা কৰিছোঁ যাতে মোৰ চাৰ্ছৰ পৰা যেতিয়া ছোৱালী যাব ক'ৰবালৈ এক্সোৱেলি যাতে তেওঁলোকে অনুভৱ কৰিব পাৰে যে নেচি চাৰ্চ একচুৱেলী তাৰ পৰা এজনী ছোৱালী বিয়া পাতিছিলোঁ যিজনৰ পৰা মই এটা পৰম বস্তু পাইছোঁ একচুৱেলি আৰু যাতে তেওঁলোকে ৰেফাৰেঞ্চ দিয়ে পিছতহেনে হাল লৈ আহ আৰু সেইবিলাক অৰ্ডিনেৰি ল'ৰাও নহয় যিবিলাকে ছোৱালী বিচাৰিছে কাৰণ মই ভাবি লৈছোঁ যদি এইজনী ছোৱালী তাক দি দিওঁ মই মোৰ অৱস্থা বেয়া হ'ব পিছতহেনে ছ' থিংক এবাউট ইট আমি নিজকে কি কৰিম বুলি কৈছে ডেভলপ কৰিম একচুৱেলি আমি কোনেও পাৰফেক্ট নহয় ল'ৰাও পাৰফেক্ট নহয় বাট মই আপোনাক এনকাৰেজ কৰিছোঁ যে হাজ ৱাইফ হোৱাৰ আগতে আমি নিজকে এটা পৰম বস্তু বনাই ল'ম একচুৱেলি নাম্বাৰ থ্ৰী বিল্ডাৰ অফ ইয়ৰ ফেমিলি আপোনাৰ পৰিয়ালৰ ঘৰ ধৰোতা আপুনি হয় এক্সোৱেলি মহিলাবিলাক হয় পুৰুষ নহয় কিন্তু ইয়াত কৈছে প্ৰবছ ফৰ্টিন ওৱান সিটো পদে চৌধ এটা এক পদত কৈছে প্ৰত্যেকজনী জ্ঞানীৱতী তিৰোতাই নিজৰ ঘৰ সাজে বুলি কৈছে কিন্তু অজ্ঞানী তিৰোতাই নিজ হাতেৰে তাক ভাঙি পেলাই গৈছে প্ৰত্যেকজনী জ্ঞানী তিৰুতাই তো প্ৰশ্নটো হৈছে যদি আপুনি আপোনাৰ ঘৰ সাজি আছে আপোনাৰ হাজবেণ্ড আপোনাক লৈ পেলাই খোজ আছে মানে তেওঁ ৰিয়েলি চিকিঅ'ৰ হয় আপোনাত আপোনাৰ ল'ৰা ছোৱালী বিল্ডআপ হৈ গৈ আছে আপোনাৰ হাজবেণ্ড সহায় পাই আছে আপোনাৰ পৰা আপুনি চাকৰি নকৰিব পাৰে বাট তেওঁক আপুনি সহায় কৰে এভৰি এৰিয়াছত তেওঁক বিল্ড কৰি আছে পাঁচ ত্ৰিজনে কৈছে যেতিয়া মই বিয়া পাতিলোঁ আৰু মই চাকৰি এৰি মিনিষ্ট্ৰিত আহিলোঁ থ্ৰী ইয়াৰ্ছ বহুত ষ্ট্ৰাগল কৰিলোঁ তিনি বছৰ মোৰ ৱাইফৰ ওচৰত এটাই কাপোৰ আছিলে কৈছে গীৰ্জা যাবলৈ ভাল কাপোৰ মানে আৰু এই ভাল কাপোৰ তাই গীৰ্জাতে পিন্ধে ছোৱালীৰো এটাই ড্ৰেছ আছিলে বাট বহুত সময়ত মোক দুখ লাগে আৰু মোৰ ইম'শ্যনেল হৈ যাওঁ তেতিয়া মোৰ ৱাইফে কয় চিন্তা নকৰিব বুলি কৈছে আমি আপোনাৰ লগতেই সুখী আছোঁ একচুৱেলি আৰু এদিন আমাৰ হৈ যাব কাৰণ তেওঁ তাই বুজি পাইছে যে এজন হাজবেণ্ড হিচাপে আমাক যিহেতু দিব পৰা নাই কাৰণে তাৰ দুখ লাগিছে একচুৱেলি বা তেওঁ কৈছে যে আমি আপোনাৰ লগত আছোঁ এক্সোৱেলি সুখী আছোঁ আৰু তেতিয়া পাঁচ দুজনে কৈছে আজি সেইটো দিনত আমি কষ্টত চলিছিলোঁ কিন্তু আজি ছাপ'জ মই বিছ হাজাৰ টকা ঘড়ী পিন্ধোঁ মোৰ ৱাইফে ষাঠি হাজাৰ টকাৰ বেগ কিনিছে হয়নে চ' এতিয়া আমাৰ ওচৰত আছেই বুলি কৈছে ঈশ্বৰে দিছে অনুগ্ৰহ কৰিছে বাট ইন দ'জ ডেইজ যদি মোৰ ৱাইফে মোক ছাপৰ্ট নকৰিলেহেঁতেন তেওঁ যদি ক'লেহেঁতেন কেনেকুৱা ভিখাৰী এটাৰ লগত বিয়া পাতি ল'লোঁ হয়নে মোক দিব নোৱাৰে একচুৱেলি আৰু তেওঁলোকে কমপ্লেইন কৰিবলৈ ট্ৰাই কৰে আপুনি কেতিয়াও উন্নতি নকৰিব ঘৰ এক্সোৱেলি আপুনি ভাঙি দিব ঘৰ আপোনাৰ হাজবেণ্ডৰ দুখৰ সময়ত আপুনি তেওঁৰ লগত থাকিব লাগে প্ৰাইজ এলৰ্ড ঈশ্বৰে আপোনাক ফেভাৰ দিব আৰু আপুনি উন্নতি কৰিব বিল্ডাৰ অফ ইয়ৰ হাউচ নাম্বাৰ ফ'ৰ ছাবমিচিভ টু ইয়ৰ হাজবেণ্ড আমি যদি গডলি ৱাইফ হ'ব লাগে তেতিয়াহ'লে আমি আমাৰ হাজবেণ্ডৰ ছাবমিচিভ হ'ব লাগে অধীনত থাকিব লাগে বাইবেলে আমি ক'ম যদি আমি প্ৰথম ভিতৰ তিনি অধ্যায় শেষৰ পৰা ছয় পদত পঢ়িম তাত কৈছে যে কেনেকুৱা আমি নিজৰ ৱাইফ হাজবেণ্ডৰ বক্ষীভূত হৈ থাকিব লাগে তাত কৈছে ছাৰা বুলি কৈছে আব্ৰাহামক নিজৰ প্ৰভু মানিলে বুলি কৈছে প্ৰভু মানিলে আৰু সেইকাৰণে বুলি কৈছে তেওঁ বিশ্বাসযোগ্য হিচাপে তেওঁক সহায় কৰিলে ছাৰ্ভ কৰিলে হেনে আৰু তাত বাইবেলে সুধিছে যে তুমি জানো ছাৰাৰ ছোৱালী নহয় অৰ্থাৎ আপুনি যদি খ্ৰীষ্টিয়ান ছোৱালী হয় তেতিয়াহ'লে আপোনাৰ মাকটো বিশ্বাসৰ মাকটো ছাৰা হয় আৰু আপোনাৰ মায়ে আপোনাক শিকাইছে যে আপোনাৰ হাজবেণ্ডক প্ৰভু বুলি জ্ঞান কৰিবা তো আমি কেতিয়াবা বহুত ৱেষ্টাৰ্ণাইজ হৈ গৈ আছোঁ এক্সোৱেলি পাহৰি যাওঁ আমি কেতিয়াবা আমি ভাবোঁ যে আমাৰ যিটো খ্ৰীষ্টিয়ান ধৰ্ম এইটো আমেৰিকাৰ পৰা আহিছে একচুৱেলি এইটো আমেৰিকাৰ ধৰ্ম নহয় এইটো আমাৰ হয় এক্সোৱেলি আমাৰ যিচু এছিয়াত আছিলে আমি ভাৰতীয় হয় এক্সোৱেলি আৰু ভাৰতীয় সংস্কৃতিত পুৰুষক এটা সন্মান আছে একচুৱেলি য'ত নাৰীয়ে বুলি কৈছে তেওঁলোকৰ ওপৰত কথা নকয় আৰু বাইবেলে কৈছে পৌলে কৈছে মই মহিলাবিলাকক বুলি কৈছে পুৰুষৰ ওপৰত কথা ক'বলৈ অনুমতি নিদিওঁ বুলি কৈছে বাইবেলে কৈছে তো আমি যে কথা কওঁ হয়নে ডিচৰেচপেক্ট কৰোঁ তেওঁবিলাকক আমি আনৰ আগত তেওঁবিলাকক লাজত পেলাই দিওঁ কেতিয়াবা হয়নে চ' এইটো গডলি ৱাইফৰ কেৰেক্টাৰ নহয় একচুৱেলি আৰু যিদিনাখন আপুনি আপোনাৰ হাজবেণ্ডক ডিচৰেচপেক্ট কৰিবলৈ আৰম্ভ কৰিব আপুনি ঘৰ ভাঙিবলৈ আৰম্ভ কৰি দিলে এক্সোৱেলি নিজ হাতেৰে ভাঙিব আপুনি ঘৰ কাৰণ ঈশ্বৰে পুৰুষক এনেকুৱাই বনাইছে যেতিয়া তাক সন্মান কৰা হয় ঈশ্বৰে এইটো দিছে এক্সোৱেলি হাজবেণ্ডবিলাকে ভাবিছে চাবাজৰ বুলি কৈছে ক্ৰাইচ গান হাল বাট আমি ৰিয়েলি এইটো বাইবেলে কৈ আছে যে ৰেচপেক্ট যেতিয়া আপুনি কৰিব আপোনাৰ হাজবেণ্ডক সি ভাল হ'লে ৰেচপেক্ট কৰিব বুলি কোৱা নাই বাইবেলে তেওঁ যেনেকুৱা হ'লেও যেতিয়া আপুনি তাক ৰেচপেক্ট কৰিব আপোনাৰ হাজবেণ্ড মজবুৰ হৈ যাব আপোনাক মৰম কৰিবলৈ একচুৱেলি সি এদিন দুদিন চেঞ্জ নহ'ব পাৰে তো তাততো বাইবেলে কোৱা নাই তেওঁ ভাল হ'লেহে তেওঁৰ অধীনত থাকিবা তাত কৈছে হাজবেণ্ডৰ অধীনত থাকিবা আৰু যদি আপোনাৰ হাজবেণ্ড ভাল নহয় আপুনি বিচৰা মতে একো নকৰে এইটো গাঁৱত একচুৱেলি থ্ৰীনা হেংকিনছে তেওঁ কৈছে যেতিয়া মই মাৰ্ক হেংকিনৰ লগত বিয়া পাতিলোঁ আৰু কেতিয়াবা মই বিচৰা ধৰণৰ তেওঁ নহয় এক্সোৱেলি আৰু মই তেতিয়া ঈশ্বৰৰ ওচৰত আহি পেলাই কওঁ প্ৰভু তোমাৰ ল'ৰাক দেখিছা কৈছে হেনে কেনেকুৱা ব্যৱহাৰ মোক দিয়ে এক্সোৱেলি আৰু এইটো মোৰ দায়িত্ব নহয় তুমি চেঞ্জ কৰিবা তাক একচুৱেলি আৰু তাই কৈছে যে ডেট ৱাজ মাই প্ৰেয়াৰ মই কেতিয়াও বুলি কৈছে তাৰ মুখত কথা কোৱা নাই ইভেন্দ মই জানো তাইৰ ৰং হয় এক্সোৱেলি এ লেজ আই ৰেচপেক্টেড হিম বুলি কৈছে মই ৰেচপেক্ট কৰিছোঁ তেওঁক এণ্ড বহুত সময়ৰ পিছত মাৰ্ক হেংকিন মোৰ ওচৰত আহে কৈছে এংকিন আৰু কৈছে তৃণা আই এম চৰি একচুৱেলি মোৰ বহুত ভুল হৈ গ'ল মই তোমাক এনেকুৱা কৈ দিলোঁ আৰু তেতিয়া মোৰ ভিতৰে ভিতৰে হাঁহি উঠে গৈছে হেনে মোৰ বাবা আছেনে কাৰণ মইতো অনাথ নহয় আমাৰ ৱাইফবিলাকে কেতিয়াবা ভাবে মই অনাথ হেনে বাবা চাবা নাই কোনে চাব মোক আপোনাৰ এজন স্পিৰিচুৱেল ফাটাৰ আছিল তেওঁৰে ল'ৰা হয় যিজন আপোনাৰ হাজবেণ্ড হয় আৰু তাৰ কমপ্লেইন যদি আপুনি ঈশৰৰ ওচৰত দিব পাৰে তেওঁক কাণ ধৰি পেলাই তেওঁ ঠিক কৰিব একচুৱেলি কিমানে বিলিভ কৰে এইটো ঈশ্বৰে পাৰে বুলি আপোনাৰ হাজবেণ্ড যিয়েই নহওক ঈশ্বৰে তেওঁক চেঞ্জ কৰিব পাৰে এক্সোৱেলি প্ৰায় এইটো গাঁৱত আৰু আপুনি ছাবমিশ্যন হৈ থাকক আপোনাৰ হাজবেণ্ড আপোনাক মৰম কৰিব একচুৱেলি নাম্বাৰ ফাইভ ফাইভবিলাকে ভাবিছে কিমান আছে আৰু অ'কে লাষ্ট এইটো আমি লাষ্ট পইণ্ট হয় আৰু তাৰপিছত আমি ল'ৰা ছোৱালীবিলাকৰ ওচৰলৈ যাম অ'কে ডডলি এণ্ড ৱাইজ বুলি কৈছে এজন খ্ৰীষ্টিয়ান ৱাইফ গডলি হ'ব লাগে ঐশ্বৰীক ঈশ্বৰক ভয় কৰোতা ৱাইফ আৰু তেওঁ ৱাইচ জ্ঞানবান হ'ব লাগে প্ৰবাব থাৰ্টি ওৱান টেনলৈ যাম আমি সিটোপদেশ একত্ৰিছ অধ্যা দহ পদ ইয়াত কৈছে গুণৱতী স্ত্ৰী পোৱা কাৰ সাধ্য কিয়নো পদ্মৰা বাখৰতকৈ তেওঁৰ মূল্য অতি অধিক বুলি কৈছে মানে গুণৱতী ভাৰ্জা ৰূপৱতী বুলি কোৱা নাই ৰূপৱতী হ'লেতো ভালেই আৰু হয়নে প্লাছ দুইটাও যদি থাকে তেতিয়াহ'লে ছুপাৰ বুলি কৈছে কিন্তু কথা যদিও তেওঁৰ ওচৰত সৌন্দৰ্য নাই কিন্তু ফাৰ্ষ্ট প্ৰিফাৰেঞ্চ দিয়া হৈছে গুণৱতী কোনে পাব বুলি কৈছে বাইবেলে আকৌ পিছত প্ৰুফ কৰিছে যে ঈশ্বৰৰ পৰাহে গুণৱতী স্ত্ৰী পোৱা যায় বুলি কৈছে ঈশ্বৰেহে দিয়ে কোনে দিয়ে পাছৰে দিয়ে নেকি নে মই নিজে পাৰিম ঈশ্বৰে দিয়ে বুলি কৈছে ঈশ্বৰেহে দিব পাৰে আৰু সেইকাৰণে এঘাৰ পদত কৈছে তেওঁৰ স্বামীৰ মনে তেওঁ বিশ্বাস কৰে আৰু তেওঁৰ স্বামীৰ লাভৰ অভাৱ নহয় গডলি ৱাইফৰ কেৰেক্টাৰ অকে এজন খ্ৰীষ্টিয়ান ৱাইফৰ এইটো কেৰেক্টাৰ হয় যে তেওঁৰ স্বামীৰ মনে তাত বহুত বিশ্বাস কৰে বুলি কৈছে আৰু তেওঁ জীয়াই থাকে মানে বুলি কৈছে তেওঁৰ লাভৰ অভাৱ নহয় মানে তেওঁক লৈ পেলাই তেওঁ সন্তুষ্ট থাকে আৰু তেওঁৰ লাভ হৈ থাকে জীৱনত একচুৱেলি আপুনি ইনকাম নকৰিব পাৰে কিন্তু আপুনি যিটো ইনকাম তাকে আপুনি ছেভ কৰি দিয়ে একচুৱেলি আৰু আপুনি উন্নতিৰ ফালে লৈ গৈ আছে আপোনাৰ হাজবেণ্ডক ডেটছ এইটো কৈছে তেওঁ জীয়াই থাকে মানে স্বামীৰ উপকাৰ হয় অপকাৰ নকৰে বুলি কৈছে যেতিয়ালৈকে তাই জীয়াই থাকিব স্বামীৰ সদায় লাভেই লাভ হ'ব বুলি কৈছে খ্ৰীষ্টিয়ান ৱাইফ কোন খ্ৰীষ্টান ৱাইফ এইটো পৃথিৱীৰ ৱাইফৰ কথা আমি কোৱা নাই এজন খ্ৰীষ্টিয়ান ৱাইফৰ এইটো নেচাৰ মাষ্ট বি কম্পালচৰি হ'ব লাগে যে তেওঁ জীয়াই থাকে মানে স্বামীৰ লাভ হয় তেওঁৰ বুট কৈছে তেওঁ ভেৰৰ নোম আৰু সোণ সূতা বিচাৰে আৰু ইচ্ছা মনেৰে নিজ হাতেৰে কাম কৰে বিচনাত শুই থাকে কৈছে হেনে নাই কোৱা ইয়াত কৈছে কাম কৰা হয় মানুহ তেওঁ একচুৱেলি অকল ঘৰৰ কাম কৰে বুলি নহয় তেনেকুৱা তেওঁ ইনকাম কৰিবলৈ জানে একচুৱেলি মই কোৱা নাই বাইবেলে কৈছে ৰাতি ন পোৱাতে তেওঁ উঠি ঘৰৰ সকলোকে খাবলৈ দিয়ে ৰাতি নে ৰাতিপুৱা দহটালৈকে শুই থাকে ন পুৱাওঁতে বুলি কৈছে তেওঁ উঠে বুলি কৈছে বিচনাৰ পৰা আৰু সকলোকে খাবলৈ দিয়ে আৰু নিজ বেটিবিলাকক নিৰূপিত কাম দিয়ে বুলি কৈছে মানে তেওঁ ট্ৰেইনিং দিয়ে নিজৰ ছোৱালীক কাৰণ তেওঁ জানে যে মোৰ ছোৱালীও এদিন কাৰোবাৰ ঘৰলৈ যাব আজি আমাৰ মাবিলাকে ভাবে তাৰ কাপোৰো ধুই দিব ইভেন ইনাৰ কাপোৰো ধুই দিয়ে আমাৰ মাবিলাকে এইটো প্ৰেম বুলি ভাবে কিন্তু এইটো ডেষ্ট্ৰাকশ্যন হয় একচুৱেলি আমাৰ ল'ৰা ছোৱালীক যেতিয়া আমি কাম নিশিকাওঁ এইটো একচুৱেলি ক্ৰাইম হয় এইটো অপৰাধে হয় কাৰণ আমি তেওঁবিলাকক জীৱনত কি কৰিছোঁ কাম নকৰিবলৈ শিকাইছোঁ একচুৱেলি আৰু তাৰপিছত জীৱনত তেওঁলোকে কনফিডেণ্ট নহয় কাম কৰিবলৈ মন নাযায় এলেহুৱা হৈ যায় তেওঁলোকে আৰু ইয়াত বহুত ভূমিকা মা দেউতাৰ থাকে এক্সোৱেলি তেওঁলোকক আমি সদায় ডাঙৰ হৈ গ'লো তাৰ কাপোৰ ধুই থাকিম তেওঁৰ বিচনা অ'কে কৰিব লাগে কেতিয়াবা বাট অল দ্য টাইম আমি কৰি থাকোঁ মাকবিলাকে আৰু তেওঁলোকক আমি কি কৰিছোঁ গাধা বনাইছোঁ আমি যিবিলাক ৱেষ্টাৰ্ণ দেশ বা ডেভেলপ কাণ্ট্ৰি তেওঁবিলাকত আমি গম পাওঁ যে ল'ৰা ছোৱালীক তেওঁলোকে কাম শিকায় পাঁচশজনে কৈছে আমাৰ ঘৰততো বুলি কৈছে ওঠৰ বছৰ হোৱাৰ পিছত থালিও নিজেই ধুব লাগে কৈছে ইনকামো নিজে কৰিব লাগে হেনে মা দেউতাক কেতিয়াবা পাৰিলে সহায় কৰিব আৰু তাহাঁতৰ সম্পত্তিৰ পৰা আমি একো নাপাওঁ যদি দিবলৈ মন আছে দিব বুলি কৈছে দাচিত আমাক চেল্ফ ডিপেণ্ডেণ্ট শিকাইছে আৰু আমাৰ কি আমাৰ ল'ৰা ছোৱালী লাগিলে মাষ্টাৰ ডিগ্ৰী হৈ যাওক পি এইচ ডি ডিগ্ৰী হৈ যাওক হয়নে হ'লেও ক'ব থাকা একো কাম কৰিব নালাগে ডাঙৰ কাম পালে কৰিবা সৰুবিলাক নহয় আমাৰ ল'ৰা ছোৱালীক একচুৱেলি কি কৰি আছোঁ আমাৰ মা মেণ্টেলিটি একচুৱেলি আমি ডেষ্ট্ৰয় কৰি গৈ আছোঁ তো বাইবেলে আমাক কৈছে যে আমি তেওঁবিলাকক কাম শিকাব লাগে মই বহুতবাৰ এইটো ষ্ট'ৰী কৈছোঁ মোৰ এজন ৰিলেটিভছৰ ঘৰত মই এবাৰ গৈছোঁ তেওঁলোকৰ সৰু সৰু ল'ৰা আছে তাত ক্লাছ টু আৰু ক্লাছ থ্ৰী তেনেকুৱা আছে তেওঁলোকে বেলেগ ৰুমত শুৱে আৰু ৰাতিপুৱা যেতিয়া মই উঠিছোঁ তেওঁলোকৰ কোৱাটো বহুত তলত থাকে একচুৱেলি আশী ফুটমান আছে আৰু তেওঁলোকে মই যেতিয়া তাত গৈছোঁ তেওঁলোকে আহিছে আৰু কাপোৰ চাপোৰ লৈ পেলাই আহি আছে হেনে দুইজন ককাই ভাই আমাক কৈছোঁ কি কৰিবা কৈছে দাদা অলপ পানী উঠাই দিয়কচোন কাপোৰ ধুম বুলি কৈছেনে কাপোৰ কৈছে নে কেলেই কৈছে নাই বিচনাত মতি দিওঁ যে আমি এইকাৰণে মায়ে আমাক নিজেই ধুবলৈ দিয়ে বুলি কৈছে তাৰপিছত মই তাত দুদিনমান দেখিলোঁ তাহাঁতৰ ঘৰত চবে নিজৰ কাম কৰে অ'কে কাঁহী নিজে ধুৱে নিজৰ কাম কৰে সবেই ইমান সমগটো লাগিছে কেনেকুৱা মা হয় এইটো এনে ইমান সৰু সৰু ল'ৰা তেওঁলোকক কাপ কাঁহি ধোৱা এনে এভৰিথিং ছোৱালীবিলাককতো দেন তেওঁলোকৰ ট্ৰেজেডি অলপ হৈ গ'ল এটা সময়ত বাপেকৰ একচুৱেলি প্ৰব্লেমছ হৈ গ'ল কাম কৰিব নোৱাৰা হ'ল তেতিয়া তেওঁৰ মাজু ছোৱালীজনী একচুৱেলি মেট্ৰিক পাছ কৰিছিলে আৰু ডাঙৰজনী ভাল ষ্টুডেণ্ট আছিলে তাইক নাগলেণ্ডত পঢ়িছে ৰেংক হোল্ডাৰ আছিলে ডাঙৰজনী অকণমান ইম'চনেল আছিলে আৰু সেইকাৰণে ক'লে যে তাই কৈছে এতিয়া মই কি কৰিম তো সৰুজনীয়ে মেট্ৰিক পাছ কৰিছিলে অকণমান ভাল আছিলে তাই পঢ়াত ছাইন্স মেথছত তেওঁ কৈছে যে বাইদেউ আপুনি পঢ়ক মই ঘৰ চাম এতিয়া কাৰণ বাপেকতো একেবাৰে নোৱাৰা হৈ গ'ল আৰু তাইক টিউশ্যন কৰিবলৈ আৰম্ভ কৰিলে পাঁচটা ল'ৰা ছোৱালী হেনে আৰু তাইক ইনকাম কৰে এক্সোৱেলি ঘৰে ঘৰে যায় টিউশ্যন কৰে আৰু বায়েকক পঢ়াই আছে অলপ ডাঙৰ হওঁতে বায়েকক কোনোবা এটা ল'ৰাই পচন্দ কৰিলে আৰু তেতিয়া তেওঁ কণ্ডিশ্যন আহিছে ভনীহে কথা পাতিবলৈ আহিছে তেওঁক কৈছে যে যদি মোৰ বাইদেউক বিয়া পাতিব এটা কণ্ডিশ্যনত বুলি কৈছে তেওঁক পঢ়াব লাগিব বুলি কৈছে আৰু পঢ়াই লোৱাৰ পিছতহে বিয়া পাতিব পাৰিব আৰু ল'ৰাটো এগ্ৰী হ'ল এক্সোৱেলি তাইক পঢ়ালে মুম্বাইত পঢ়িলে পিছত শ্বিলঙত পঢ়িলে আৰু তাইৰ পিছত মুম্বাইত চাকৰি পালে ইভেন আমেৰিকাত চাকৰি পালে এতিয়া কানাডাত আছে মে বি তেওঁলোকে এতিয়া ৰেচিডেণ্ট পাবলৈ হৈছে আৰু তেতিয়া তাই তাই যেতিয়া এইটো হৈ গ'ল তেওঁ বাকীবিলাকক চালে তেতিয়া তাই পঢ়িবলৈ আৰম্ভ কৰিলে কাৰণ কেইবছৰমান গেপছ দিলে আৰু তেতিয়া যেতিয়া তাই এম বি এ কৰি আছিলে মই তাইক লগ পাইছিলোঁ আৰু এতিয়া ডুবাইত আছে একচুৱেলি আৰু তেনেকৈ চব ল'ৰা ছোৱালীবিলাক আজি তেওঁলোকে ৱেল এষ্টাব্লিছ হয় একচুৱেলি তেতিয়া মই এতিয়া বুজি পাইছোঁ যে ইমান কনফিডেঞ্চ তেওঁলোকৰ ওচৰত আহিলে ক'ৰ পৰা এক্সোৱেলি সেই যে সৰু সময়ত তেওঁলোকৰ ট্ৰেইনিং চলিছিলে আমি যে আমাৰ ছোৱালী এই হাত বেয়া হ'ব ন বেয়া হ'বলৈ কাম কৰিব নিদিওঁ হয়নে কাৰোবাৰ ঘৰত গ'লেও তেওঁলোকে কাম নকৰে একচুৱেলি খাব আৰু তেওঁলোকে থৈ পেলাই আহিব আমাৰবিলাক নকৰে চাই তেনে বাট কথাটো হৈছে যে আমি ব্লেচিংছ হ'ব লাগে একচুৱেলি ব্লেচিংছ কাৰোবাৰ ঘৰত গ'লে আপোনাক বাৰে বাৰে মনত পৰিব লাগে সেইজনী ছোৱালী যদি ঘৰ আহিলেহেঁতেন মানে অকল কাম কৰে বুলি নহয় এভৰি ৱে ইছত বুলি কৈছে আপুনি এট্ৰেক্টিভ হয় বুলি কৈছে আমি কিছুমান ছোৱালীক লগ পাইছোঁ এক্সোৱেলি আৰু মোৰ মায়ে কেতিয়াবা কয় যে মোৰ যদি আৰু এটা ল'ৰা থাকিলেহেঁতেন মই এইজনী ছোৱালীকে বোৱাৰী বনালোহেঁতেন দেখিবলৈও ইমান ভাল নহয় এক্সোৱেলি কিন্তু কোৱালিটি যিটো আছে হেনে ভেৰি এট্ৰেক্টিভ হালা লুই আহ কোৱালিটি মেটাৰ কৰে বাইবেলে কৈছে যে এই কোৱালিটিটো দেন ষোল্ল পদত কৈছে তেওঁ কোনো এডোখৰ মাটিৰ বিষয়ে বিবেচনা কৰি তাক কিনি লয় আৰু তেওঁৰ নিজ হাতৰ ফৰ্মৰ চলেৰে দৰ্শাবাৰী পাতে জ্ঞানবতী তিৰোতা একচুৱেলি তেওঁ কি কৰে বুলি কৈছে বিবেচনা কৰে উন্নতিৰ ৰাস্তা বিচাৰি থাকে আৰু সেই কামবিলাক দেন একৈছ পদত কৈছে তেওঁ নিজৰ পৰিয়ালৰ নিমিত্তে হিম পৰালৈ ভয় নকৰে কাৰণ তেওঁ গোটেই পৰিয়ালে ৰঙা বৰঙীয়া কাপোৰ পিন্ধে তেওঁৰ স্বামী দেখিও বৃদ্ধবিলাকৰ লগত বহি নগৰৰ দুৱাৰত সুখ্যাতি পায় গডলি ৱাইফ সাতাইছ বটত কৈছে তেওঁ পৰিয়ালৰ ছাল চলন ভালকৈ মন দিয়ে আৰু এলাহৰ আহাৰ নাখায় অ'কে এজন মাতৃৰ দায়িত্ব বুলি কৈছে নিজৰ ল'ৰা ছোৱালী কি কৰি আছে ভালকৈ চাই থাকে বুলি কৈছে ছাল চলন চাই আৰু তেওঁ কেতিয়াও এলেহুৱাৰ আহাৰ নাখায় আৰু আঠাইছ বটত কৈছে তেওঁৰ সন্তানবিলাকে উঠি তেওঁক ধন্য ধন্য বোলে ৰাইজালৰ আমাক যদি ধন্য ধন্য মাতৃ হ'বলৈ মন আছে তেতিয়াহ'লে এই যে মই আপোনাক ৰেকমেণ্ড কৰিম একচুৱেলি আমাৰ ছোৱালীবিলাকে পত্নীবিলাকে ভাৰ্যাবিলাকে সদায় যদি আপুনি পাৰে বাৰ একত্ৰিছ অয়াটো পঢ়িব সিটো পদেক একত্ৰিছ অধ্যা বিয়া পতাৰ আগতে এইটো আপুনি মুখস্থ কৰি ল'ব কাৰণ ইয়াত এজন গুণৱতী ভাৰ্যাৰ কথা লিখা আছে আৰু যদি আপুনি এইজনী ভাৰ্যা হয় আপোনাৰ ঘৰ স্বৰ্গৰ নিচিনাকৈ আপুনি গঢ়ি তুলিব প্ৰাইজ দালৰ্ড তাৰপিছত তেওঁৰ গিৰিয়েকে কৈছে বুলি কৈছে অনেক জীয়াৰীয়ে গুণৱতী দেখুৱাইছে হয় কিন্তু তুমি শিকোৱাত সকলোতকৈ উত্তম বুলি কৈছে অৰ্থাৎ তেওঁৰ গিৰিয়েকে তেওঁক প্ৰশংসা কৰিব বুলি কৈছে যে বেলেগ বেলেগ বেয়া বুলি তেওঁ কোৱা নাই কিন্তু বহুতে ভাল দেখুৱাইছে কিন্তু সকলোতকৈ তুমি মোৰ কাৰণে প্ৰিয় বুলি কৈছে প্ৰাইজালৰ গডলি ৱাইফ এইজন হৈছে খ্ৰীষ্টিয়ান ৱাইফ এইমেন সময় হৈছে হ'লেও আমি শেষ কৰিম কাৰণ ল'ৰা ছোৱালীক এৰি দিলে মা দেউতাই বেয়া পাব হেনে হালে লুইয়া এবাৰ সকলো থিয় হ'ম ওচৰজনক পাৰিলে এবাৰ হাই ফাই দিম কৰোণা থাকিলে মৰাই দিম হেনে প্ৰাইজালৰ হালে লুইয়া সকলোৱে ক'ম থেংক ইউ জি হালুয়া মেন থেংক ইউ আমি সকলোৱে পঢ়িম এখন ঘৰ বুলি কৈছে ভাল হ'বৰ কাৰণে এটা ফেমিলি যদি আমি গডলি ফেমেলি বনাব বিচাৰিছোঁ তেতিয়াহ'লে ল'ৰা ছোৱালীবিলাকৰ কি কি দায়িত্ব আছে ঘৰখনত নাম্বাৰ ওৱান এক নম্বৰটোৱে হৈছে অবিডিয়েণ্ট টু পেৰেণ্টছ অবিডিয়েণ্ট টু পেৰেণ্টছ পিতৃ মাতৃৰ আজ্ঞাধীন কোনবিলাক ল'ৰা ছোৱালীৰ কথা কৈছে আমি বিয়া পাতি গ'লোঁ কাৰণে আমাৰ মা দেউতা হৈ মানে আমি এতিয়া মা দেউতা হ'লোঁ কাৰণে এইটো দায়িত্ব শেষ হ'ল এনেকুৱা নহয় বুলি কৈছে যেতিয়ালৈকে আপোনাৰ মা দেউতা জীয়াই আছে আপুনি ল'ৰা ছোৱালীয়ে হয় একচুৱেলি আপোনাৰ দায়িত্ব আছে তেওঁবিলাকৰ ওচৰত আৰু ঈশ্বৰে কৈছে অবিডিয়েণ্ট থবাহ কলচীয়া চৈধা একৰ পৰা তিনি পথ পঢ়িলে আপুনি গম পাব তাত কৈছে তোমালোকে প্ৰভু তোমাৰ পিতৃ মাতৃক সন্মান কৰা এই অংগীকাৰযুক্ত প্ৰথম আজ্ঞা বুলি কৈছে ঈশ্বৰে ল'ৰা ছোৱালীক দিয়া প্ৰমিছে সৈতে বুলি কৈছে অকল আজ্ঞা নহয় তাৰ লগত এটা পুৰস্কাৰ জড়িত হৈ আছে অংগীকাৰযুক্ত উইথ প্ৰমিছ ঈশ্বৰে কৈছে এইটো প্ৰথম আজ্ঞা হয় আৰু তেতিয়া তোমাৰ মংগল হ'ব আৰু তুমি দীৰ্ঘায়ু হ'বা দুটা পুৰস্কাৰ দিব ঈশ্বৰে যদি আমি পিতৃ মাতৃক সন্মান কৰোঁ পিতৃ মাতৃক সন্মান নকৰা ল'ৰা ছোৱালী বহুত দিন জীয়াই থাকে একচুৱেলি মৰিব বুলি সোনকালে কথা নাই কিন্তু তেওঁৰ জীৱনত যেনেকুৱা তেওঁ যাব তেওঁ মৰিবলৈ ইচ্ছা কৰিব একচুৱেলি অ'কে বাট ঈশ্বৰে ঈশ্বৰৰ বাইক কেতিয়াও এইটো শেষ নহ'ব আৰু সেইকাৰণে কৈছে ৱেল বিং তোমাৰ লগত মংগল হ'ব যদি তুমি পিতৃ মাতৃৰ আজ্ঞাধীন হ'বা কিন্তু কৈছে প্ৰভূত কেতিয়াবা আমাৰ পিতৃ মাতৃ ঈশ্বৰৰ এগেইনষ্টেই যাব পাৰে আমি তেওঁলোকক কাৰেক্ট কৰি দিব পাৰোঁ একচুৱেলি বা ঈশ্বৰৰ কাৰণে যদি আমাৰ বাধা হয় তেতিয়াহ'লে আমি ৰেচপেক্টফুলি তেওঁলোকক কাৰেক্ট কৰিম কিন্তু যদি প্ৰভুৰ আণ্ডাৰত থাকি পেলাই তেওঁলোকে আমাক আদেশ দিছে তেতিয়াহ'লে আমাৰ ওচৰত ছেকেণ্ড কুৱেশ্যন থাকিব নালাগে যেতিয়া তেওঁলোকে কয় যে ইয়ালৈ নাযাবা হয়নে তো আমাৰ প্ৰশ্নটো সদায় থাকে কেলৈ নাযাম মানে যদি আপোনাৰ ওচৰত এটা গুড ৰিজন আছে যাবলগীয়া এক্সপ্লেইন কৰক এক্সোৱেলি উইথ লাভ এণ্ড ৰেচপেক্ট হালালুই আৰু যদি তাত তেওঁলোকে কমাণ্ড কৰিছে আপোনাক তেতিয়াহ'লে আপুনি ছেকেণ্ড থটত আহিব নালাগে কেলে এইটো আপুনি কৰিব লাগে ক'লে মানে ঈশ্বৰৰ পৰা পুৰস্কাৰ আছে এইমেন দুইটা পুৰস্কাৰ পাব এটা কৈছে আপোনাৰ জীৱনত ভাল হ'ব মই জানো এইটো একচুৱেলি যিবিলাক ল'ৰা ছোৱালীয়ে পিতৃ মাতৃক সন্মান কৰে তেওঁবিলাকৰ লগত অমংগল ঘটিব নোৱাৰে একচুৱেলি কেতিয়াবা বেয়া হ'ব কিন্তু ঈশ্বৰে সদায় চাব এইবিলাকক দীৰ্ঘায়ু প্ৰমিছ কৰিছে ঈশ্বৰে আৰু যেতিয়া আপুনি পিতৃ মাতৃক সন্মান কৰে আপুনি ঈশ্বৰৰ ওচৰত ক্লেইম কৰিব পাৰিব যে লৰ্ড লং লাইফ বিলংছ টু মি কাৰণ তুমি প্ৰমিচ কৰিছা সেইকাৰণে মই কওঁ এশ বছৰ জীয়াই থাকিম বুলি মোৰ কামটো হৈছে এশ বছৰ জীয়াই থাকিবলৈ পিতৃ মাতৃক মই সন্মান কৰিব লাগে ডেটছ ইট এইমেন কেনেকুৱা সন্মান কৰিবা নমস্কাৰ কৰি কৰি নেকি তেওঁলোকৰ ডিজায়াৰ্ছ বুজিবলৈ ট্ৰাই কৰিম আমি একচুৱেলি কি বিচাৰে তেওঁবিলাকে কি বিচা বিচাৰি আছে আমাৰ পৰা জীৱনৰ পৰা আৰু যদি আপুনি তেওঁলোকক বুজিবলৈ ট্ৰাই কৰে আৰু তেওঁলোকক যদি আপুনি সন্মান কৰে আপুনি ঈশ্বৰৰ পৰা আশীৰ্বাদ পাব দুই নম্বৰ দুই নম্বৰ কণ্ডিশ্যনটো হৈছে ৱাইজ হ'ব লাগে ল'ৰাবিলাক একচুৱেলি বা ছোৱালী আমি ল'ৰা ছোৱালীবিলাকে ৱাইজ হ'ব লাগে যদি আমি খ্ৰীষ্টিয়ান ল'ৰা ছোৱালী হয় যদিহে আপুনি যদি কেনেবাকৈ ভাবিছে মই খ্ৰীষ্টিয়ান ল'ৰা ছোৱালী হয় তেতিয়াহ'লে প্ৰথমতে আপুনি পিতৃ মাতৃক সন্মান কৰিব লাগে আৰু দুই নম্বৰটো হৈছে আপুনি জ্ঞানী হ'ব লাগে প্ৰভাৱ ষ্টেন ওৱান সিটো পদে দ এধাই এক পদত কৈছে জ্ঞানবান পুত্ৰই পিতৃক আনন্দিত কৰে আমি যে ভাবোঁ যে মই জ্ঞানী হ'লোঁ কাৰণ মোৰ ওচৰত ডিগ্ৰী আছে মই ভাল কথা ক'বলৈ জানো মানুহে মোক ৰেচপেক্ট কৰে বাট ইয়াত বাইবেলে তেনেকুৱা কোৱা নাই তোমাৰ কিমান ডিগ্ৰী আছে কি চাকৰি আছে কি বিজনেছ কৰা তুমি ইয়াত কৈছে তোমাৰ পিতৃ আনন্দিত্ব হৈছে নে হোৱা নাই সেইটোহে নিৰ্ণয় কৰিব যে তুমি জ্ঞানী হয় নে নহয় কাৰণ যদি আপোনাৰ পিতৃ মাতৃ আপোনাক লৈ পেলাই সন্তুষ্ট হৈছে আনন্দিত্ব আছে তেতিয়াহ'লে আপুনি জ্ঞানী ল'ৰা ছোৱালী হয় নিজকে জ্ঞানী নাভাবিবা বুলি কৈছে বাইবেলে আমি যদি এই কণ্ডিশ্যনটো পূৰা কৰিব পাৰোঁ যে আমাৰ পিতৃ মাতৃ আমাক লৈ পেলাই সন্তুষ্ট থাকে একচুৱেলি তেতিয়াহ'লে আপুনি জ্ঞানী বা ল'ৰা ছোৱালী হয় প্ৰভাব ছেভেণ্টিন টুৱেণ্টি ফাইভে কৈছে এ ফুলি ছান ইজ এ গ্ৰীপ টু হিজ ফাডাৰ এণ্ড বিটাৰ্নেছ টু হাৰ হু বৰ হা হিম বুলি কৈছে অসমীয়াটো আমি পঢ়ি দিম মানে সিটো পদেশ সোতৰ অধা পঁচিছ পদ ইয়াত কৈছে অজ্ঞান পুত্ৰই তেওঁৰ পিতৃক বেজাৰ দিয়ে আৰু জননীৰ সুখ জন্মায় বুলি কৈছে এজন পুত্ৰ বা ছোৱালী ল'ৰা বা ছোৱালী যিবিলাকে বুলি কৈছে পিতৃ দুখ দিয়ে মনত বুলি কৈছে তেওঁ অজ্ঞান পুত্ৰ হয় বুলি কৈছে আৰু জননীক সুখ জন্মাই যিজন মাতৃ তেওঁক জন্ম দিছিলে তাকো বেজাৰ দিয়ে বুলি কৈছে আৰু সেইজন পুত্ৰ অজ্ঞান পুত্ৰ বুলি কৈছে বাইবেলে মই কোৱা নাই বাইবেলে কৈছে প্ৰাইজ এলৰ্ড হাল লুইয়া আপুনি আৰু মই যদি প্ৰাৰ্থনা কৰা ল'ৰা ছোৱালী হয় কিন্তু যদি মা দেউতাক সন্মান কৰিব নাজানে মই আপোনাক গেৰেণ্টি দিম আপোনাৰ প্ৰাৰ্থনা কেতিয়াও উত্তৰ নাহিব অ'কে মই আপোনাক ক'ত এইটো মানে এনে এ ঈশ্বৰে আপোনাক মৰম কৰে আনচাৰ দিব এনে এনেই ক'বলৈ ট্ৰাই নকৰিম একচুৱেলি কাৰণ এইটো বাইবেলে কৈছে যে ঈশ্বৰো বহুত দুখ পায় বুলি কৈছে যেতিয়া আমি আমাৰ পিতৃ মাতৃক সন্মান নকৰোঁ আমি যেতিয়া তেওঁলোকক ভাল ব্যৱহাৰ নিদিওঁ তো ঈশ্বৰ দুখ পায় বুলি কৈছে মঠিয়ে লিখা চৈধ্যধা চাৰি পুডত যীশুৱে কৈছে তাত কৈছে ফৰ গড কামাণ্ডেড বুলি কৈছে অনাৰ এণ্ড ইয়'ৰ মাদাৰ এণ্ড হু এভাৰ ৰিভাইলছ ফাদাৰ অ'ৰ মাদাৰ মাছ চিয়'ৰলি ডাই বুলি কৈছে ইয়াত কৈছে যীচুৱে যে তোমালোকে পিতৃ মাতৃক সন্মান কৰিবা কিন্তু যি ল'ৰা ছোৱালীয়ে পিতৃ মাতৃক কুবচন বোলে বুলি কৈছে নিশ্চয় মৰিব বুলি কৈছে কুবচন মানে বেয়া কথা কয় সেইটোও বুজোৱা নাই ইয়াত বুলি কৈছে বেয়া ব্যৱহাৰ দিয়ে একচুৱেলি মানে তেওঁলোকৰ মনত দুখ দিয়ে সেই ল'ৰা ছোৱালীবিলাক বুলি কৈছে ঈশ্বৰেই কৈছে মৰক তেওঁবিলাকে বুলি কৈছে ল'ৰা ছোৱালীবিলাক এইবিলাক আমি কেয়াৰফুল হৈ যাম একচুৱেলি ঈশ্বৰে বহুত দুখতহে এইটো কথা কৈছে যে পিতৃ মাতৃক যেতিয়া আপুনি সন্মান নকৰিব ঈশ্বৰে এটা কাৰ্ছ দিছে আমি ঈশ্বৰক সদায় গম পাইছোঁ যে তেওঁ হাও দিয়া ঈশ্বৰ নহয় কিন্তু তেওঁ এটা ক্ষেত্ৰত হাও দিছে এক্সোৱেলি যেতিয়া আপুনি আৰু মই পিতৃ মাতৃক সন্মান নকৰিম তেওঁবিলাকক যেতিয়া মনত দুখ দিম বুলি কৈছে ঈশ্বৰে কৈছে মৰক তেওঁবিলাক বুলি কৈছে আৰু ঈশ্বৰে আপোনাক ছাপৰ্ট নকৰিব এক্সোৱেলি প্ৰভাবছ থাৰ্টি ছেভেণ্টিনত কৈছে দ্য আই ডেট মক্স এ ফাদাৰ এণ্ড স্কৰ্ণছ টু অবে এ মাদাৰ উইল বি পিক আউট বাই দ্য ৰিভেনছ অফ দ্য ভেলী অঁ এণ্ড ইটেন বাই দ্য ভলচাৰ্চ বুলি কৈছে অ'কে আমি আছামিছো পঢ়িম থাৰ্টি প্ৰভাব থাৰ্টি ছেভেন্টিন যি চকুৱে নিজ পিতৃক পৰিহাস কৰে আৰু মাতৃৰ আজ্ঞা পালন কৰিবলৈ ঘীণ কৰে এনে চকু উপত্যকাৰ কাউৰীবোৰে খুটি উলিয়াব আৰু ডেকা কোৰৰ পক্ষীবোৰে তাক খাব বুলি কৈছে ইয়াত কৈছে পৰিহাস কৰা মানে আমি জানো যে আমি তেওঁলোকক কেয়াৰ নকৰা একচুৱেলি আমি তেওঁলোকৰ কাৰণে ৰেচপনচিবিলিটি নোলোৱা একচুৱেলি আৰু তেওঁলোকৰ যিটো আমি কৰিব লাগিছিলে সেই কামবিলাক আমি নকৰোঁ তেওঁলোকক নেগলেক্ট কৰিছোঁ আমি এক্সোৱেলি আৰু বাইবেলে কৈছে তাৰ চকু বুলি কৈছে ঈশ্বৰে কৈছে কাউৰীয়ে উলিয়াই লওক বুলি কৈছে অৰ্থাৎ সঁচা সঁচি কাউৰীৰ কথা ঈশ্বৰীয়াত কোৱা নাই এই পৃথিৱীত যেতিয়া তেওঁ জীয়াই থাকিব কাউৰীৰ নিচিনা মানুহবিলাকে তেওঁক একচুৱেলি আঘাত সানিব একচুৱেলি তেওঁ মানুহৰ পৰা কষ্ট পাবলৈ আৰম্ভ হ'ব তেওঁক মানুহবিলাকে ঠগিব একচুৱেলি তেওঁৰ লছ হ'ব জীৱনত কেলৈ ক'লে মানে তেওঁ এটা আজ্ঞা উলংঘন কৰি আছে পিতৃ মাতৃক দুখ দি আছে একচুৱেলি হালা লৈ আহ ইজ গড গালাতিয়া ছয়ধা সাত পদত লিখাইছে ডু নট বি ডিচিভ গড ইজ নট মক ফৰ হোৱাট অ'ভাৰ এ মেন শ্ব'চ ডেট হি উইল ৰেপ ইয়াত কৈছে তোমালোকে ভ্ৰান্ত নহ'বা কাৰণ ঈশ্বৰক বন্দনা কৰিব পৰা নাযায় বুলি কৈছে কাৰণ তুমি যিহকেই ৰুবা তাকেই কাটিবা বুলি কৈছে আজি আমি ল'ৰা ছোৱালী হিচাপে কেতিয়াবা আমি পাহৰি যাওঁ একচুৱেলি যে আমাৰো ল'ৰা ছোৱালী আছে আজি আপুনি পিতৃ মাতৃক যি দি আছে বাইবেলেহে কৈছে আজি যি তুমি ৰুই আছা তুমি কাটিবা এদিন এক্সোৱেলি মই কেতিয়াবা ৰিয়েলাইজ কৰোঁ কি যে মা দেউতাবিলাকক কেতিয়া আমি এতিয়া মা দেউতা হৈ যোৱাৰ কাৰণে বুজি পাওঁ এক্সোৱেলি যে কেনেকৈ কষ্টৰে তেওঁলোকে আমাক ডাঙৰ দীঘল কৰিছে এক্সোৱেলি ৰাতি আপুনি ল'ৰা ছোৱালীবিলাকে পেচাফ কৰি দিয়ে হয়নে ইমান টোপনি লাগে তথাপিও তেওঁলোকে চাফা কৰে আমাৰ কাৰণে এক্সোৱেলি অ'কে আৰু তেওঁলোকে আমাক বুকুৰ মাজত সাৱটি ৰাখে মাতৃবিলাকে হয়নে আৰু তেওঁলোকে আমাক ভাল জেগা থুবলৈ দিয়ে ভাল জেগা দিয়ে এক্সোৱেলি আৰু এতিয়া চাপ'জ দিছা যেতিয়া জন্ম হ'ল তো তেতিয়াৰ পৰা মই কেতিয়াও বহুত কম সময়ত বিচনা থৈ পাইছোঁ তাইকে বিচনা শুবলৈ দিওঁ আমি মাতি থৈ যাওঁ হয়নে তো এটা মৰম একচুৱেলি ভাল জেগাতো আমি তেওঁবিলাকক দিয়ে আমাৰ পিতৃ মাতৃয়ে কিন্তু যেতিয়া তেওঁলোকে বৃদ্ধ হৈ যায় যেতিয়া কৰিব নোৱাৰা অৱস্থা হয় তেতিয়া আমি তেওঁলোকৰ কেয়াৰ নকৰোঁ এক্সোৱেলি তেওঁলোকৰ কাৰণে এটা ৰুম বনাই দিওঁ থাকক আৰু বুঢ়া বুঢ়ী মানুহ যেনেকৈ থাকিব হয়নে কিন্তু আমাৰ ৰেচপনচিবিলিটি আছিলে এজ এ খ্ৰীষ্টিয়ান ল'ৰা ছোৱালী হিচাপে আমাৰ ভাল ব্যৱহাৰ দিবৰ কাৰণে এবাৰতো আমি মনত পেলাব লাগে যে আমাক কেনেকুৱা যত্ন লৈছে এক্সোৱেলি ইছ গাঁৱত তো আপুনি যদি নিজকে খ্ৰীষ্টিয়ান বুলি কয় ৰিয়েলি ৰিয়েলি মই খ্ৰীষ্টিয়ান ল'ৰা ছোৱালীক দেখি কেতিয়াবা ইমান দুখ লাগিছে কেলে তেওঁলোকে নিজকে খ্ৰীষ্টিয়ান কয় একচুৱেলি কাৰণ বাইবেলে কোৱা কথা এটাও নামানে তেওঁবিলাকে ইমান দুখ পায় পিতৃ মাতৃবিলাকে তেওঁলোকৰ কাম কাজৰ কাৰণে তো আমি কেতিয়াও বুজিবলৈ ট্ৰাই নকৰোঁ যে কি বিচাৰে আমাৰ মা দেউতাই একচুৱেলি বেছিদিন নাথাকিব পৃথিৱীত তেওঁলোকে আপুনি সুযোগ নাপাব তেওঁলোকক ছাৰ্ভ কৰিবলৈ এক্সোৱেলি যি সুযোগ পাইছে এতিয়া আমি কৰিব লাগে প্ৰাইজ এলৱাৰ্ড ময়ো সদায় ডিচায়াৰ কৰিছোঁ যে যেতিয়া তেওঁলোকে এটা সময়ত আহিব যে তেওঁলোকক আমি ভালৰ পৰা ভাল বিষয়বিলাক দিম একচুৱেলি তেওঁবিলাকৰ কাৰণে এটা ভাল বিচনা বনাম আপুনি প্লেনিং কৰিছে যে মই ভাল পাইছোঁ যেতিয়া আপুনি প্লেনিং কৰিছে যেতিয়া মই ভাবিছোঁ যেতিয়া মই ঘৰ বনাম একচুৱেলি মই এটা ঘৰ এটা ৰুম বনাম যিটো এভ্ৰিথিং এটাচ হ'ব মোৰ মা দেউতাৰ কাৰণে একচুৱেলি যেতিয়া তেওঁলোকে খোজকাঢ়িব নোৱাৰিব যাতে তেওঁলোকৰ বাথৰুম এটাচ থাকে যাতে তেওঁলোকৰ এভ্ৰিথিং কানেক্টেড থাকে কাৰণ তেওঁলোকে সৰুতে আমাক তেনেকুৱাই ব্যৱহাৰ দিছে এক্সোৱেলি প্ৰাইজ গাঁৱত হালা লুই আহ যেতিয়া আমি পিতৃ হৈ যাওঁ যেতিয়া আমি যাওঁ ক'ৰবালৈ আমি কেতিয়াও ল'ৰা ছোৱালীৰ কাৰণে একো আনিবলৈ নাপাহৰে তেওঁবিলাকে পইচা নাথাকিলেও এতিয়াও মই বুজি পাওঁ কেতিয়াবা যেতিয়া যাওঁ একো নলৈও মোক এক্সোৱেলি দিচাৰ কাৰণে আনিবলৈ মন যায় কাইলৈ ক'লে মানে মোৰ মৰম আছে কিন্তু সেই সময়তে আপোনাৰ মনত পৰে নে কেতিয়াবা যেতিয়া আপুনি বজাৰ যায় নিজৰ কাৰণে কিনি থাকে মোৰ মাৰ কাৰণে কিবা এটা লৈ যাওঁ মোৰ দাদাৰ মোৰ বাবাৰ কাৰণে কিবা এটা লৈ যাওঁ আৰু যদি এইটো আপুনি কৰা নাই এক্সোৱেলি আপুনি ৰিয়েলাইজ কৰিব পৰা নাই যে আপোনাৰ পিতৃ মাতৃয়ে কি কৰিলে আপোনাৰ কাৰণে ছেক্ৰিফাইচ কৰিছে এক্সোৱেলি লাইফ আমাৰ কাৰণে মই কেতিয়াবা মনত পেলাওঁ যে মোৰ পিতৃ মাতৃয়ে মোক এইটো লেভেলত আনিবৰ কাৰণে কি কৰিলে একচুৱেলি কিমান ছেক্ৰিফাইচ কৰিবলগীয়া হৈছে আৰু যদি মই এজন খ্ৰীষ্টিয়ান ল'ৰা ছোৱালী হয় মই যদি খ্ৰীষ্টিয়ান হয় তেতিয়াহ'লে তেওঁ মোৰ সন্মানৰ যোগ্য হয় একচুৱেলি তেওঁবিলাকে প্ৰাইজ এলৱাৰ্ড চ' ল'ৰা ছোৱালীবিলাক মই আপোনাক ৰিকুৱেষ্ট কৰিম আজি নহয় সেনে হাতযোৰ কৰি পেলাই পিতৃ মাতৃক সন্মান কৰক একচুৱেলি বেছি সময় নাপাব আপুনি তেওঁলোকক ছাৰ্ভ কৰিবলৈ এইমেন এটা কাহিনী কৈ পেলাই আমি যাম শেষ কৰিম মানে চ' মই এটা ষ্টৰি শুনিছিলোঁ ষ্টৰিটোত এনেকুৱা আছিলে যে পুত্ৰ পুতেক যেতিয়া তেওঁ হ'ল আৰু পিতৃ মাতৃ তেওঁ ডাঙৰ হ'ল চাকৰি পালে বিয়া পাতিলে দেউতা ঢুকালে আৰু মা আছিলে আৰু মাকে তেওঁক বহুত সময়ত কৈছিলে যে বোপা মোৰ কাৰণে এটা চাদৰ আনি দিবাচোন মোৰ চাদৰ নাই ৰাতি বৰ ঠাণ্ডা লাগে একচুৱেলি আৰু তেওঁ কয় অঁ মা মই নেক্সট চেলাৰী পালে কিন্তু আপোনাৰ কাৰণে আনি দিম ঠিক আছে আৰু মাকে যেতিয়া নেক্সট চেলাৰী তেওঁ পায় বহুত আশা কৰে এক্সোৱেলি মোৰ ল'ৰাই মোক কিবা এটা আনি দিব কিন্তু গ'লহি বাৰু আৰু তেওঁক কেইদিনমানৰ পিছত কয় বোপা মোক এটা চাদৰ লাগিছিলে বহুত ঠাণ্ডা লাগে ৰাতি আৰু সেনেকুৱা কৰি কৰি তেওঁৰ ওচৰত এটা পুৰণা চাদৰ আছিলে সেইটোৱে কৰি কৰি তেওঁ কয় অঁ মা মই আনি দিম নেক্সট নেক্সট মানে চেলাৰী পালেই আৰু এনেকুৱা কৰোঁতে কৰোঁতে এদিন মাক ঢুকাই গ'ল এক্সোৱেলি আৰু যেতিয়া মাক ঢুকালে তেতিয়া তেওঁ বহুত ডাঙৰ শ্ৰাদ্ধ পাতিছে এক্সোৱেলি গোটেই মানুহবিলাকক মাতিছে বহুত খুৱাইছে আৰু তো মানুহবিলাকে কৈছে এক্সোৱেলি বাহ এনেকুৱা ল'ৰা হ'ব লাগে হেনে মাকৰ শ্ৰাদ্ধ এনেকুৱা খাইছেনে তাৰ পিছত যেতিয়া চব শেষ হ'ল তেতিয়া তাৰ তাৰ ল'ৰাটো এক্সোৱেলি গৈ পেলাই আইতাৰ যিটো কাপোৰ আছিলে তাক সি বান্ধি আছে এক্সোৱেলি মেৰিয়াই আছে তো বাপেকে সুধিছে গৈ পেলাই বাপা কি কৰি আছা তুমি এইটো কৈছা এইটোতো আইতাৰ কাপোৰ আছিলে নাই বাবা এইটো মই ভালকৈ ৰাখি থৈছোঁ কাৰণ তুমি বুঢ়া হ'লে তোমাকো দিব লাগিব নহয় আৰু তেতিয়া তেওঁ ৰিয়েলাইজ কৰিলে নে নকৰিলে মই এইটো বুজি নাপাওঁ বাট তাৰ এটা লেচন আছে বাইবেলে সেইটোৱে কৈছে তুমি আজি যি ৰুবা এক্সোৱেলি তাকেই তুমি কাটিবা আৰু সেইকাৰণে ল'ৰা ছোৱালীবিলাক আজি আমি মনত পেলাম যে কোনটো চেক্ৰিফাইচৰ আধাৰত আজি আপোনাৰ জীৱন গঠন হৈছে একচুৱেলি কি কৰি পেলাই আপোনাক সেইটো জীৱন দিছে আপোনাৰ পিতৃ মাতৃয়ে বাইবেলে কৈছে যি পিতৃয়ে তোমাক জীৱন দিলে তাৰ বুঢ়া কালত সেউজীয়ান নকৰিবা বুলি কৈছে এইমেন প্ৰাইজ দ্য লাৰ্ড দিছ ইজ দ্য চান্স আমাৰ ল'ৰা ছোৱালীবিলাক যে আমাৰ মা দেউতা জীয়াই থকাৰ সময়তে মই এজ এ পাষ্ট্ৰ আপুনি আজি আজি আপোনাক কৈ আছোঁ একচুৱেলি আপুনি বিয়া হৈ পেলাই আহি যাব পাৰে বিয়া হৈ যাব পাৰে ড'ন ফৰ গেট ইয়ৰ মম মই এবাৰ ডক্টৰ বিশ্ব আছিলে আৰু তেওঁ মোৰ তেওঁৰ মাকৰ এক্সপিৰিয়েঞ্চ এটা কৈ আছিলে আৱাশ্ব' ইম'চনেল মই অলপ ইম'চনেল হৈ গ'লোঁ কাৰণ তেওঁৰ মাক একচুৱেলি ফ্ল'ৰত পৰিছিলে আৰু যেতিয়া তেওঁ পৰিছিলে তেওঁ মোক কৈছে যে যেতিয়া মই তেওঁক লগ পালোঁ মাক পৰিলে এক্সোৱেলি আৰু অকণমান ফাটি গ'ল আৰু তেওঁ ক'ব পৰা নাই একচুৱেলি ইম'চনেল হৈ গৈছে হেনে তো মই বুজি পাইছোঁ যে লাভ ফৰ তাৰ মাকৰ কাৰণে মৰম একচুৱেলি একো হোৱা নাই কৈছে অকণমান ফ্ৰেকচাৰ হৈছে বাট তেওঁ ক'ব পৰা নাই এই কথাটোকে হালালো ইয়াৰ দিছ শ্বুড বি আৱাৰ কেৰেক্টাৰ একচুৱেলি এইটো আমাৰ কেৰেক্টাৰ হ'ব লাগে আমাৰ মা দেউতাৰ কাৰণে যেনেকৈ আমাৰ ল'ৰা ছোৱালীবিলাকৰ কিবা হ'লে মা দেউতা ৰ'ব নোৱাৰে হয়নে আমাৰ ওচৰতেতো থাকে তেওঁবিলাকে কিন্তু যেতিয়া আমাৰ মা দেউতা বিপদত পৰে আমি কেনেকুৱা ৰেচপণ্ড কৰোঁ এইটো আমাৰ জব হয় একচুৱেলি লেচ চাৰ্জ ষ্টেণ্ড টুগেডাৰ আমি সকলোৱে একেলগে থিয় হ'ম অকণমান সময় আমি প্ৰভুক আৰাধনা কৰিম থেংক ইউ জি চাৰ্চ